নমস্কাৰ দ্য বাৰ্ণিং টপিকলৈ স্বাগতম জনাইছোঁ মই দীপক শৰ্মাই মাজত মাত্ৰ আঠচল্লিছ ঘণ্টা প্ৰায় সময় বাকী আঠচল্লিছ ঘণ্টাতকৈ কম আছে আৰু তাৰ পিছতে ইতিহাস সৃষ্টি হ'ব ঐতিহাসিক হৈ ৰ'ব একত্ৰিছ আগষ্ট দুহেজাৰ ঊনৈছ অন্যৰ বাবে নহ'লেও অসমবাসীৰ বাবে ঐতিহাসিক হ'ব এই যি একত্ৰিছ আগষ্ট দুহেজাৰ ঊনৈছ কাৰণ ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কথা যি বাৰে বাৰে কৈ অহা হৈছিল প্ৰায় তিনি শতক জুৰি দাবী উখাপন হৈছিল যে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী এখনৰ প্ৰয়োজন তাক উন্নীতকৰণ কৰা হওক আৰু সমগ্ৰ বিষয়টোত আমি যদি চাওঁ যে অসমৰ যে প্ৰায় তিনি দশক দশকতকৈও অধিক সময়ৰ যিটো প্ৰতীক্ষা আছিল সেই প্ৰতীক্ষাৰ অন্ত পৰিব আৰু এটা ঐতিহাসিক মুহূৰ্তৰ সাক্ষী হৈ ৰ'ব কিন্তু হঠাৎ দেখা গ'ল যেতিয়া এন আৰ চি প্ৰাৰম্ভিক পৰ্যায়ত আছিল কাৰো বিশেষ তেনেধৰণৰ আপত্তি নাছিল সকলোৱে সহমত চলিছিল বিজেপি যেতিয়া চৰকাৰ গঠন কৰিছিল ৰাজ্য চৰকাৰে সৰ্বানন্দ সোণোৱালে প্ৰথমেই গৈ আচলতে এন আৰ চিৰ অফিচটো চাইছিল আৰু সুন্দৰকৈ কাম কাজ চলি আছিল তেওঁ ভাল পাইছিল কাম কাজ যিদৰে চলি আছিল উৎসাহ প্ৰদান কৰিছিল কিন্তু হঠাৎ যিমানেই দিন চমুকৈ চাপি আছে অৰ্থাৎ যেন চটফটাইছে ৰাজনৈতিক নেতাসমূহ বিশেষকৈ শাসকীয় পক্ষৰ এটা চটফটনি দেখিবলৈ পোৱা গৈছে কিয় এই চটফটনি কিয় তেওঁলোকে বিচৰা নাই যে নাগৰিকপঞ্জীখন হওক আৰু কিয় অসন্তুষ্টি বাৰে বাৰে প্ৰকাশ কৰিছে আস্থা কাৰ ওপৰত নাই ন্যায়ালয়ৰ ওপৰত নাই কৰ্মচাৰীৰ ওপৰত নাই নে প্ৰতীক হাজেলাৰ ওপৰত নাই এই বিষয়ে আমি কথা পাতিম আকৌ কৈছোঁ যে ইতিহাস সৃষ্টি হ'বলৈ আৰু মাত্ৰ প্ৰায় আঠচল্লিছ ঘণ্টা বাকী আছে আৰু এই ইতিহাস অসমবাসীৰ বাবে স্মৰণীয় হ'ব ৰাজনৈতিক দলসমূহৰ বাবে আমি ক'ব নোৱাৰোঁ ষ্টুডিঅ'ত এই বিষয়ে কথা পাতিলো উপস্থিত আছে বিশিষ্ট অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নেকিবোৰ জামান ডাঙৰীয়া স্বাগতম জনাইছোঁ জামান ডাঙৰীয়া প্ৰাক্তন সাংসদ অগপৰ জ্যেষ্ঠ নেতা কুমাৰ দীপক দাস ডাঙৰীয়া স্বাগতম জনাইছোঁ দীপক দাস ডাঙৰীয়া কাৰ্যকৰী সভাপতি আমচুৰ আইনুদ্দিন আহমেদ ডাঙৰীয়া উপস্থিত আছে আৰু বিজেপি তথা অন্যান্য নেতাসকল থাকিব আৰু আচুৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ ডাঙৰীয়াও আমাৰ এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব কিছু মুহূৰ্তৰ পিছত প্ৰথমতে মই বিষয়টো আৰম্ভ কৰিব বিচাৰিছোঁ নিকিবুৰ জামান ডাঙৰীয়া আপোনাৰ পৰা কিন্তু আৰু ক'ব বিচাৰিছোঁ যে গোটেইটো বিষয়ত আজি প্ৰায় দুবছৰ ধৰি প্ৰাক নিউজৰ এডিটৰ ইন চীফ অজিত কুমাৰ ভূঞা ডাঙৰীয়াই যিটো এডিটৰছ ভিউ আগবঢ়াই আহিছে আৰু আঠচল্লিছ ঘণ্টা বাকী থকা অৱস্থাত কেনেধৰণৰ ইতিহাস ৰচনা হ'ব সেই উত্থান পতনৰ কথা এডিটৰছ ভিউত আপোনালোকে ক'ব কিন্তু নিকিবুৰ জামান ডাঙৰীয়া আপোনাৰ পৰা আৰম্ভ কৰিছোঁ বিগত সময়ছোৱাত প্ৰাগ নিউজে প্ৰায় প্ৰতিটো ইছ্যু যেতিয়াই এন আৰ চি ওলাইছিল আন যিকোনো বিষয়ক আমি এন আৰ চিক অগ্ৰাধিকাৰ দিছিলোঁ কাৰণ বিষয়টো অসমৰ জাতীয় জীৱনৰ লগত জড়িত হৈ আছিল হয় এতিয়া মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ প্ৰায় আঠচল্লিছ ঘণ্টা সময় বাকী আছে এই মুহূৰ্তত আপুনি কিদৰে এই গোটেই বিষয়টো বিশ্লেষণ কৰিব বিশেষকৈ ৰাজনৈতিক দলসমূহে যিদৰে ৰিয়েকশ্যন দি আছে আঠচল্লিছ ঘণ্টা পূৰ্বে এতিয়া চটফটাইছে যেন লাগিছে একত্ৰিছ তাৰিখে যিহেতু এখন এন আৰ চিৰ খচৰা প্ৰকাশ পাব অসমৰ মানুহৰ বহু আকাংক্ষিত আৰু অসমৰ মানুহে বিগত ঊনৈছশ ঊনাশী চনৰ পৰা যি এক বৃহৎ গণ আন্দোলন হৈছিল অসমৰ সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্ব তাৰ ফলশ্ৰুতিত অসমৰ ৰাইজে এখন পূৰ্ণাংগ পৰ্যায়ৰ এখন ৰাষ্ট্ৰীয় নাৰ নাগৰিকপঞ্জী প্ৰকাশ হোৱাৰ পথত মাননীয় উচ্চতম ন্যায়ালয়ৰ তদাৰকত একত্ৰিছ তাৰিখৰ পিছত প্ৰকৃততে আমাৰ এন আৰ চি কৰ্তৃপক্ষ বা প্ৰতিঘা জিলা যিবিলাক লৈ বিতৰ্কৰ সূচনা হৈ আছে এই বিষয়টো সেইদিনাখনেই ই সমাহিত হ'ব ইয়াৰ পিছত এন আৰ চি কৰ্তৃপক্ষ বা এন আৰ চি কৰ্মচাৰীৰসকলৰ কোনো ধৰণৰ ইয়াৰ ৰোল নাথাকিব এতিয়া কিমান মানুহ বাদ পৰিব বা কিমান মানুহ থাকিব এই কথাটো আমি এতিয়াও স্পষ্ট নহয় বহু ক্ষেত্ৰত দেখিছোঁ বহুতে কয় পঞ্চাছ লাখ কোনোবা কয় পঁয়ত্ৰিছ লাখ বিশ লাখ কিন্তু যেতিয়ালৈ পূৰ্ণাংগ সচৰাখন নহয় কি গোষ্ঠী কি জাতি কি ধৰ্ম কোন মানুহ কিমান বাদ পৰিব এই কথাটো আজিও আমি পৰিষ্কাৰ হ'ব নোৱাৰা নাই কিন্তু এই মুহূৰ্ততে কিন্তু আমি দেখিবলৈ পাইছোঁ বিভিন্ন ঠাইত আমি বিভিন্ন ঠাইত দেখা পাইছিলোঁ কিছুমান সংখ্যালঘু সংগঠন সংখ্যাগুৰু সংগঠন সাম্প্ৰদায়িক সংগঠন ৰাজনৈতিক দলে নিশা দিনে তেওঁলোকে এইটো বিষয়টো লৈ শংকিত হৈ বিভিন্ন সভাসমূহ পাতিছে কিন্তু এতিয়া প্ৰশ্ন হৈছে যেতিয়াই আপোনাৰ এইখন প্ৰকাশ পাব তাৰপিছত মানুহখিনি যিবিলাকৰ নাম নাথাকিব এই মানুহ যিবিলাকৰ নাম নাথাকিব খচৰাখনত এই মানুহবিলাক ক'লৈ যাব এই বিষয়টো এটা কাৰিকৰী দিশ আমি এটা আলোচনা কৰাটো উচিত এই মানুহখিনি যিহেতু ইয়াৰ পিছত ফৰেনাৰ্ছ ট্ৰিবিউনেললৈকে যাব লাগিব ফৰেনাৰ্ছ ট্ৰিবিউনেললৈ যাবলগীয়া হ'লে আজি অসমত প্ৰায় এশখন ফৰেনাৰ্ছ ট্ৰিবিউনেল ইতিমধ্যে আছে আৰু প্ৰায় দুশখন ফৰেনাৰ্ট ট্ৰিব্যুনল দিবলৈ গৈ আছে ফৰেনাৰ ট্ৰিবিউনেলৰ মেম্বাৰসকল ইতিমধ্যে তেওঁলোকে চিলেক্ট হৈছে কিন্তু এপইণ্টমেণ্ট হোৱা নাই সেইখিনিক লৈ ইয়াতে আন্তঃগাঁথনিটো তৈয়াৰ কৰি ষ্টাফ লৈ বিভিন্ন জেগাত সিঁচৰিটো কৰালে আৰু অন্তত কিছু সময়ৰ প্ৰয়োজন হ'ব ছমাহ তিনিমাহ চাৰি মাহ হ'ব পাৰে তাৰপিছত যিজন যিসকলৰ নাম নাথাকিব তেওঁলোকে আবেদন কৰিব আবেদন চাৰি মাহলৈ সময় দিছে আগতে দুমাহ আছিল যে চাৰি মাহ দিছে আৰু তাৰপিছত ছেকশ্যন মানে ট্ৰিবিউনেল এমেণ্ডমেণ্টত থ্ৰী ওৱানত এইট কৈছে যে চাৰি মাহৰ ভিতৰত ডিছপ'জ কৰিব লাগিব এতিয়া প্ৰশ্ন হৈছে যে এজন মানুহে আবেদন কৰাৰ পিছত সেই মানুহজনৰ সম্পূৰ্ণ ন্যায় ব্যৱস্থা পোৱালৈকে তেওঁ ৰায়দান পোৱালৈকে ধৰি লওক দুবছৰ তিনি বছৰ লাগিব সেই মানুহজনৰ যেতিয়া নাম নাথাকিব তেওঁৰ সকলো অধিকাৰৰ পৰা বঞ্চিত হৈ থাকিব তেওঁৰ ল'ৰা ছোৱালী মই এনেকুৱা কেছ কেইবাটাও পাইছোঁ ল'ৰা ছোৱালী মেডিকেলত ইঞ্জিনিয়াৰিঙত ছিট পাইছে কিন্তু পি আৰ চি দিব নোৱাৰে কাৰণ তেওঁৰ নাম ভোটাৰ লিষ্টত নাই এন আৰ চিত নাম নাই গতিকে এইবিলাকক যেতিয়া তেওঁলোকৰ নিৰাপত্তাটো কোনে দিব এইবিলাক প্ৰশ্ন নিশ্চয় আহিব কাৰণ এইটো ধৰণৰ এটা দীঘলীয়া প্ৰক্ৰিয়া হ'ব আৰু এন আৰ চি যেতিয়া দীঘলীয়া প্ৰক্ৰিয়াত ধৰক দুবছৰ তিনি বছৰ লাগিব এই দুই বছৰ তিনি বছৰ কিন্তু সেই মানুহজনৰ নাম নথকাৰ কাৰণে সৰু এক্সাম্পুল দিছো গৈ অহা বুলি ক'লে যে কিমান মানুহ আজি অধিবক্তাটো আছিল ডিটেনশ্যন কেম্পত কিমান মানুহ আছে ডি ভুটাৰ কিমান আছে অধিবক্তা থকাৰ পিছতো কিয় কাৰণে হৈছে আমাৰ ক'ৰবাত নেৰপেক আছে নেকি আমি ক'ৰবাত ভুল কৰিছোঁ নেকি আজি চাওক মই নিজে দায়িত্ব লৈ কাম কৰি থাকিবলৈ আছে আজি বি এছ এফৰ এজন চাব ইনস্পেক্টৰ আপোনালোকে সংবাদ মাধ্যম হৈছে এইটো বিষয়ে ভালেকো গৈছে কিন্তু গোটেই গোচৰটো মোৰ ওচৰত আছে আৰু মই এতিয়ালৈ বি এছ এফৰ উচ্চ ঊৰ্ধতম কৰ্তৃপক্ষই দুই ন সময়ত মোক আই জি বি ডি আই জিংকৰ অফিচাৰে ফোন কৰি আছে অসম পুলিচৰ ডি জি পি বৰ্ডাৰে মোৰ লগত প্ৰতি মুহূৰ্তত যোগাযোগ কৰি আছে এই ব্যক্তিজন এজন ফ্ৰীডম ফাইটাৰ পৰিয়াল ঊনৈছশ ছাব্বিছ ঊনৈছশ ঊনত্ৰিছ চনৰ তেওঁৰ কাগজ পত্ৰ মোৰ হাতত আছে তেনেস্থলত এজন ডিফেন্সত চাকৰি কৰা এজন মানুহক আজি ফৰেনাৰ ডিক্লেয়াৰ ফৰেনাৰ্ছ কৰিছে আৰু আচৰিত একেটা জাজমেণ্টত কমনাইছে মই ভাবোঁ যে আনুষ্ঠানিকভাৱে বহুদিনৰ পৰা প্ৰকাশ হোৱা নাছিল বা হৈছিল যদি মই অন্তত জ্ঞাত নহয় গতিকে দূৰৰ পৰাই যেন গোটেই বিষয়টো অবজাৰ্ভেশ্যন কৰিছে আজি অসমৰ ৰাইজে অন্ততঃ অসম গণ পৰিষদ এটা স্থিতি আঠচল্লিছ ঘণ্টাৰ পূৰ্বে স্পষ্টকে জানিব পাৰিব কুমাৰ দীপক দাস ডাঙৰীয়া এই মুহূৰ্তত অগপৰ স্থিতিটো কি হ'ব চাওক এন আৰ চি গোটেই বিষয়টো আমি অসম আন্দোলনৰ এগৰাকী কৰ্মী হিচাপে এন আৰ চিৰ দাবী সম্পৰ্কত ইতিমধ্যে নিকিবুৰ জামান ডাঙৰে কৈছে যে আমি যেতিয়া ৰাজনৈতিক দল গঠনেই কৰা নাই তাৰ আগতেই এন আৰ চিৰ দাবী উত্থাপন হৈছে আৰু এই এন আৰ চি বিষয়টো এটা গুৰুত্বপূৰ্ণ বিষয় আৰু বিদেশী নাগৰিকৰ সমস্যা সমাধানৰ এটা বিশেষ মৰ্যাদা দিব পৰা এটা পদ্ধতি আৰু এই পদ্ধতিৰ দ্বাৰা এন আৰ চিৰ দ্বাৰা আজি বিদেশী নাগৰিকৰ সমস্যা সমাধানৰ ক্ষেত্ৰত এক দৃঢ়তৰ পদক্ষেপ ল'ব পৰা যাব আৰু এই বিষয়টো লৈয়েই তাহানিৰ পৰা দুহেজাৰ তেৰ চনলৈকে বিভিন্নভাৱে যুঁজিব লগা হৈছিল আৰু দুহেজাৰ তেৰ চনত যেতিয়া মাননীয় ছুপ্ৰিম কোৰ্টে এই গোটেই বিষয়টো নিজস্বভাৱে এন আৰ চি প্ৰস্তুত কৰাৰ দায়িত্ব ল'লে তেতিয়াৰ পৰা নিয়াৰিকৈ সেই সকলো কাম চলি আছিল আৰু সেই পঁচাশী চনৰ পৰা দুহেজাৰ তেৰ চনলৈকে বা দুহেজাৰ তেৰ চনৰ পৰা আজি দুহেজাৰ ঊনৈছ চনলৈকে অসম গণ পৰিষদ দলৰ স্থিতি এটাই যে এন আৰ চি প্ৰস্তুত হ'ব লাগে আৰু শুদ্ধ নাগৰিকপঞ্জী আমাৰ এখন লাগে অসন্তুষ্ট বা সন্তুষ্ট হোৱাৰ এতিয়াই কথাটো প্ৰকাশ কৰিব পৰা এটা পৰিৱেশ হোৱা নাই এই কাৰণত যে এন আৰ চি প্ৰস্তুতিৰ পৰ্বই একত্ৰিছ তাৰিখে শেষ হ'ব আৰু একত্ৰিছ তাৰিখৰ পিছত এই গোটেই বিষয়টো লৈ আমি নিশ্চয় বিভিন্নভাৱে আইনগতভাৱে সামাজিকভাৱে আমি বিষয়টোৰ ওপৰত আমি আলোচনা বিলোচনা কৰি সমস্যা সমাধান কৰিব পাৰিম একত্ৰিশ তাৰিখৰ পিছত যে কিমান মানুহ বাদ পৰিল কেনেধৰণে তেওঁলোকক যিটো জামান ডঙেৰে অফিচে কেনেধৰণে তেওঁলোকক ৰিহেবিলেট কৰা হ'বনে বহিষ্কাৰ কৰা হ'ব নে কেনেধৰণে কি কৰা হ'ব এই গোটেই বিষয়বিলাক আমি তেতিয়া আলোচনা কৰিব এটা স্ক'প থাকিব কিন্তু আজিৰ তাৰিখত এন আৰ চি প্ৰস্তুত হোৱাৰ এই

আমাৰ এন আৰ চি ওলাব এন আৰ চিত কিহ বনাব আমি সকলোৱে বুজি পাইছোঁ ইয়াৰ পিছত আইনৰ দিশলৈ যাব কিন্তু এন আৰ চি ওলোৱাৰ পিছত ট্ৰিবুউনেলৰ গোটেইখিনি জাজমেণ্ট হোৱা লৈ যিটো দুবছৰ তিনি বছৰ সময় লাগিব সেই এন আৰ চিৰ নাম বাট পৰা মানুহজনে তেওঁ যিহেতু সকলো ৰাইট নোহোৱা হৈ যাব ল'ৰা ছোৱালী ৰাইট নোহোৱা হ'ব স্কুল কলেজত ল'ব নোৱাৰা হব সেইটো আছে আপোনাৰ ওচৰত আহিব বিচাৰিছো এন আৰ চি যিটো গোটেই প্ৰসংগটো এতিয়া চলি আছে আঠচল্লিছ ঘণ্টা বাকী খুব চাৰ্প ৰিয়েকশ্যন দিছে ৰাজনৈতিক নেতাসমূহে আপুনি কংগ্ৰেছ দলৰ দৃষ্টিভংগী কিদৰে ৰাখিব মাত্ৰ আঠচল্লিছ ঘণ্টা বাকী থকা অৱস্থাত আমি প্ৰথম কথা এখন শুদ্ধ এন আৰ চি বিচাৰো যিখন এন আৰ চিত এজনো বিদেশীৰ নাম নোসোমাব আৰু অন্তিমজন স্বদেশীৰ নাম অন্তৰ্ভুক্ত হ'ব কিন্তু শেহতীয়া যি কাৰ্যক্ৰম শেহতীয়া যি ঘটনাৱলী সেইটোৰ পৰা মোৰ ব্যক্তিগত ধাৰণা যে এখন শুদ্ধ এন আৰ চি হৈ নুঠিব মই দলৰ কথা কোৱা নেকি কাৰণ মই বিধায়ক আছিলোঁ সাংসদ এতিয়া আৰু বিভিন্ন উৎসৰ পৰা আমি যি খবৰ পাওঁ তাৰ পৰা মোৰ ধাৰণা হৈছে যে এইখন এখন ত্ৰুটিপূৰ্ণ এন আৰ চি হ'ব আৰু জামান ডাঙৰীয়াৰ কথা মই আধা শুনিছোঁ এই যিসকলৰ নাম বাদ পৰিব সেইসকলৰ যথেষ্ট সংখ্যক ভাৰতীয় নাগৰিক থাকিব আৰু তেওঁলোকে দীৰ্ঘদিন ন্যায়িক যুঁজ ইমান সহজ নহয় যদিও জামান ডাঙৰীয়া অধিবক্তা কুমাৰ দীপক দাস ডাঙৰীয়া অগপ দলৰ নেতা হ'লে তেখেতৰ অধিবক্তা কিন্তু ন্যায় ন্যায়ৰ কাৰণে যুঁজা হয় ন্যায় পোৱা ইমান সহজ নহয় আৰু কোনখিনি মানুহ দুখীয়া মানুহ দুখীয়া অশিক্ষিত মানুহৰ কাৰণে ন্যায়ৰ যুঁজখন বৰ কঠিন যুঁজ কিমান ন্যায় পাব আৰু ন্যায় ব্যয়বহুলো হয় ন্যায়প্ৰাপ্তিটো সেই কথাবোৰ আছে আৰু শেহতীয়াকৈ শাসক দলৰ যি মই দৃষ্টিভংগী দেখিছোঁ কেন্দ্ৰ ৰাজ্যত উভয় দল একেটা দলৰ চৰকাৰ তেওঁলোকে যিদৰে শংকা প্ৰকাশ কৰিছে তাত আমাৰ আৰু আমাৰ আশংকাটো আৰু বৃদ্ধি পাইছে কাৰণ যি চৰকাৰে যিমানেই উচ্চতম ন্যায়ালয়ৰ পৰ্যবেক্ষণত হওক কিন্তু কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰ বিষয়াসকলে এন আৰ চি প্ৰস্তুত কৰি আছে কিন্তু কেন্দ্ৰ আৰু ৰাজ্যৰ শাসন দলটোৱে মূল দল যোনটো বিজেপি সেই দলে মোটামুটি এন আৰ চি শুদ্ধ নহয় বুলি মই যি এটা বিবৃতি মই দেখিছিলোঁ মাজত তেওঁলোকে শুদ্ধ নহয় বুলি কৈয়ে দিলে গতিকে তাৰপিছত এইখন হৈ উঠিলেও এইখন শুই উঠিলে কিমান এইখন গ্ৰহণযোগ্য হ'ব কোনে কি কয় আৰু বিশেষকৈ হাজিলা ডাঙৰীৰ ওপৰত মোৰো যথেষ্ট আপত্তি আছে কিন্তু আফটাৰ অল চুপ্ৰিম তেওঁ এই কামটো কৰি আছে চৰকাৰে তেওঁক আঁতৰোৱা নাই মহামান্য উচ্চতম ন্যায়ালয়ৰ তেওঁৰ ওপৰত ভৰসা ৰাখিছে যিদৰে শাসক দলে হাজিৰা ডাঙৰে সমালোচনা কৰিছে মই ভাবোঁ যে এখন শুদ্ধ এন আৰ চিৰ কাৰণে সেইটো সঠিক কথা নিশ্চয়

জয়ন্ত মল্ল ডাঙৰীয়া এই বিষয়টোৱে মই আচলতে মোৰ এইটোৱে কুৱেশ্যন আছিল খালেক ডাঙৰীয়াই যিটো উল্লেখ কৰে যে হঠাৎ এক প্ৰকাৰৰ যি মন্তব্যসমূহ দি আছে এক প্ৰকাৰ নটচাক কৰাৰ নিচিনা হৈছে এন আৰ চি গোটেই প্ৰক্ৰিয়াটো চৰকাৰৰ তৰফৰ পৰা বা বিজেপি দলৰ তৰফৰ পৰা এই প্ৰতিক্ৰিয়া কিমান সমীচীন হৈছে কিয় আপোনালোকে অলৰেডি ডিক্লেয়াৰ কৰিছে যে এইটো একো হোৱা নাই মোটামুটি তেনেধৰণৰ মন্তব্য আপোনালোকৰ প্ৰেছ মিটত দিছে সভাপতিয়ে যিসকলে এন আৰ চিৰ লগত জড়িত হৈ আছে যোনে এন আৰ চিৰ প্ৰতিটো স্তৰৰ কথাবিলাক জানিছে সেইসকল মানে মনত এটা বিশ্বাস লৈ লৈছে যে এইটো ক্ৰুটিপূৰ্ণ হবই কিন্তু বিশ্বাস কিয় কাৰণ এই কথাটো আমি কোৱা নাই নহয় স্বয়ং যিজন মানুহৰ নেতৃত্বত মানে এন আৰ চি বনিছে ফটিক হাজেলা ডাঙৰীয়াই আমাৰ আচুৰ প্ৰতিনিধি আছে তেওঁলোকৰ বোধে সেই সময়ত উপস্থিত আছিল ওঠৰ চনৰ অক্টোবৰ মাহত তেওঁ নিজে কৈছে দুহেজাৰ ওঠৰ চনৰ অক্টোবৰত যেতিয়া নৰ্থ ব্লকৰ মিটিং হৈছিলে তেতিয়া মিটিঙত তেওঁ এটা প্ৰেজেণ্টেশ্যন দিলে পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন দিলে যে কেনেকৈ এন আৰ চিত কি কি হ'ব পাৰে তেওঁ পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনত ক'লে যে এজন মানুহৰ নাম যদি ফিফটি ওৱানৰ এন আৰ চিত থাকে ছিক্সটি ফাইভ ফাইভৰ মানে ভোটৰ ছিক্সটি ছিক্সৰ ভোটৰ তালিকাত আৰু ছেভেণ্টি ওৱানৰ ভোটৰ তালিকা এজনে মানুহ তিনিটা ঠাইত নাম থাকে তেতিয়াহ'লে সেই মানুহজনৰ তিনিটা ইণ্ডিপেণ্ডেণ্ট লিগেচি হ'ব

তেওঁ নিজে কোৱাৰ পিছত তেনেকুৱাকে কিমান লাখৰ ঘৰত লিগেচি চুৰ হ'ব পাৰে স্বীকাৰ কৰি লৈছে তৃতীয় কথাটো হ'ল যে আপোনালোকে অসমত এনেকুৱা পি এইচ চি ওলাইছে য'ৰ পৰা লাখৰ ঘৰত জন্মৰ প্ৰমাণ পত্ৰ গৈছে আৰু সেই জন্মৰ প্ৰমাণ পত্ৰ দিয়া পি এইচ চিখন হাতত জ্বলি গৈছে এনেকুৱা এটা আপোনালোকে নিউজ দিছে মৰিগাঁৱত বাংলাদেশী মানুহে ডিটেক্ট হোৱা বাংলাদেশী মানুহে ইয়াৰ লগত ব্যৱহৃত হৈ আছে এই গোটেই কথাবিলাক আপোনালোকে কৈছে সংবাদ মাধ্যমে কৈছে স্বয়ং ফটিক হাজেলাই কৈছে তাৰ পিছত আপুনি যদি কয় যে বিজেপিৰ কি দিব্য জ্ঞান আসৰ্ণ হব এইটো বিজেপিৰ কি দিব্য জ্ঞান আমি আপোনাৰ দিব্য জ্ঞান এইটোৱে আমি এন আৰ চিৰ হাজেলাই কৈছে এতিয়া আৰু আমাৰ খালেক ডাঙৰীয়াই কৈছে যে এটা বস্তু যেতিয়া এন আৰ চি এখন প্ৰস্তুত হৈ আছে তাত এন আৰ চিত আমাৰ কৰ্মচাৰী কামে কৰিছে আমাৰ ইলেকশ্যনতে কণ্ট্ৰল নাথাকে আৰু এন আৰ চিত যেতিয়া ডাইৰেক্ট ষ্ট্ৰিক্ট ইভিন মুখ্যমন্ত্ৰীজনে এষাৰ মাত মত কোৰ্টে ধমকি ল'ব আপোনালোকে দেখুৱাইছিলো গতিকে ইয়াত আমাৰ কোনো কণ্ট্ৰল নাই আৰু আটাইতকৈ ডাঙৰ কথাটো এইটোয়ে যে ডাঙৰ কথাটো এইটো সন্দেহৰ কথাটো য'ত য'ত গোপনীয়তাৰ শপত লৈ মানুহে য'ত আৰ্মি পেৰামিলিটেৰী সকলো গুৰুত্বপূৰ্ণ কথা কেন্দ্ৰ চৰকাৰ ৰাজ্য চৰকাৰৰ নগদৰ্পণত থাকে বা জানিব পাৰে সেনে তাতকৈ গুৰুত্বপূৰ্ণ হৈ গ'ল নেকি এন আৰ চিৰ মানে বন্ধ খামত যাব আৰু বন্ধ খামত কোনে বনাব কুইপ্ৰই বনাব

কাৰ কথা সকলোৱে জানে আমাৰ কথা হল কি যে কোনোৱাই নিজৰ নাম কামাবৰ কাৰণে এন আৰ চি বনাই অসমত এখন ত্ৰুটিপূৰ্ণ এন আৰ চি এখন দি থৈ যাব অসমখনক শেষ কৰি থৈ যাব ইয়াক আমি হব নিদিওঁ লুৰিণজ্যোতি গগৈ ডাঙৰে আপোনাৰ ওচৰত আহিব বিচাৰে আঠচল্লিশ ঘণ্টা বাকী আছে কোনো সন্তুষ্টই নহয় যেন লাগিছে গোটেই এক্সাৰচাইজটো যে এনেকৈ নটচাট কৰিছে আটাইকেইটাই প্ৰথম কথাটো হ'ল এতিয়ালৈকে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশ হোৱা নাই

যিদিনাখন দ্বিতীয় খচৰা প্ৰকাশ পাইছিলে দ্বিতীয় খচৰা প্ৰকাশ পোৱাৰ দিনাখনে ক'লে যে এইখন জাতীয় জীৱনৰ কাৰণে দস্তাবেজ হ'ব গুৰুত্বপূৰ্ণ হ'ব আৰু পোন্ধৰ আগষ্টত তেওঁৰ যিটো পতাকা উত্তোলন কৰি দিয়া ভাষণত ক'লে যে এইখন এখন ঐতিহাসিক দলিল হ'ব এতিয়া মোৰ প্ৰশ্ন হ'ল যে তেওঁলোকৰ মুখ্যমন্ত্ৰী আৰু তেওঁলোকৰ গৃহমন্ত্ৰীয়ে কোৱা কথাটোৰ লগত তেওঁলোকৰ দল তেওঁলোকৰ সভাপতি শিলাদিত্য শিলাদিত্য এইসকল একমত নহয় নেকি এইটো হ'ল মৌলিক প্ৰশ্ন তেওঁলোকৰ গৃহমন্ত্ৰীগৰাকীয়ে স্বয়ং কলে আৰু ইম্পৰ্টেণ্ট কথাটো যিগৰাকী যিগৰাকী ক'লে গৃহমন্ত্ৰী নাছিল গৃহমন্ত্ৰী হোৱাৰ আগত তেওঁ নিৰ্বাচনী সভাপত কলে যে যি চল্লিশ লক্ষ বিদেশী নাম কৰ্তন হৈছে এগৰাকী এগৰাকীকে ধৰি ধৰি তেওঁলোকক বিচাৰি বিচাৰি তেওঁলোকক তেওঁলোকক পঠাই দিব যাম আমাৰ প্ৰতিক্ৰিয়া বুলি কথাটো স্পষ্ট যে এন আৰ চি আশাবাদী হ'ব কিন্তু বিজেপি দল বা তেওঁলোকৰ মুখপাত্ৰসকলে যেনেকুৱা ধৰণৰ বক্তব্য প্ৰদান কৰি আছে তেওঁলোকৰ গোটেইখিনি বক্তব্য স্ববিৰোধী মন্তব্য আৰু তেওঁলোকে আমি ভাবো যে তেওঁলোকে কৰ্টক অপমাননা কৰি আছে নিশ্চয়কে তেওঁলোকে যিবিলাক শব্দ প্ৰয়োগ কৰিছে এই শব্দৰ দ্বাৰা মানে মানুহক ওচৰত থকা যেন অনুভৱ হৈছে আৰু মুখ্যমন্ত্ৰীয়ে

দলে বিচাৰিছে নাই সেইটো জনাৰ আমাৰ কোনো উপায় নাই আৰু মুখ্যমন্ত্ৰী এগৰাকীয়ে বিচাৰিছে বুলি কোৱাৰ কি ৰাজনীতি থাকিব পাৰে তেওঁ দলে বিচৰা নাই তেওঁৰ কোনো মুখ্যমন্ত্ৰী কিবা প্ৰতিক্ৰিয়া আছে নেকি এইকেইদিনত এই প্ৰশ্নটো অবান্তৰ মূল কথাটো হৈছে যে নাগৰিকপঞ্জী কি পটভূমিত হ'ল কি পৰিস্থিতিত নাগৰিকপঞ্জী উন্নীত কৰাৰ কথা ভবা হ'ল আৰু কি পৰিস্থিতিত কোনটো পৰ্যায়ত উচ্চতম ন্যায়ালয়ে তাত হস্তক্ষেপ কৰিলে এই কথাবোৰ সকলোৱে জানে আমি বহুবাৰ আলোচনা কৰিছোঁ কিন্তু আজি এটা এটা বিজ্ঞাপন ওলাইছে অসম চৰকাৰৰ অতিৰিক্ত মুখ্য সচিবগৰাকীয়ে দিছে গৃহ আৰু ৰাজনৈতিক বিভাগত তাত প্ৰথম লাইনটো লিখিছে যে অসমৰ ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণ প্ৰক্ৰিয়া ভাৰত চৰকাৰ মহাপঞ্জীয়কৰ দ্বাৰা চলাই থকা হৈছে মহাপঞ্জীয়ক ৰেজিষ্ট্ৰাৰ জেনেৰেল আৰু এই সম এই সমস্ত সমগ্ৰ প্ৰক্ৰিয়াটো মাননীয় উচ্চতম ন্যায়ালয়ৰ প্ৰত্যক্ষ নিৰীক্ষণত চলাই থকা কৰি থকা হৈছে গতিকে এই কথাবিলাক হঠাৎ আজি জয়ন্ত মল্ল বৰুৱাই কৈছে যে ওঠৰ চনৰ কথাটো শেষ কথা নহয় ওঠৰ চনৰ প্ৰেজেণ্টেশ্যনৰ পিছত আৰু বহুত সিদ্ধান্ত হৈছে চুপ্ৰিম কোৰ্টত তাৰ আগতে বহুতবাৰ সন্দেহ কৰা হৈছিলে যেতিয়া এটৰ্নি জেনেৰেলৰ তাত সময় বিচাৰিছিলে এন আৰ চিৰ প্ৰকাশৰ সময় কোনে বিচাৰি আছিলে কি কাৰণে বিচাৰি আছিলে এইবোৰ কথা লুকাই থকা নাই মানুহ ইমান মুখৰ নহয় কিন্তু আজিৰ প্ৰশ্নটো হৈছে যে ৰাজনীতি কৰা হৈছিলে নাই আজি আজি ৰঞ্জিত দাস শিলাদিত্য শিলাদিত্যইতো কৈছে যে হিন্দুৰ প্ৰশ্নৰ নথি পত্ৰ চাবই নালাগে তেওঁলোকৰ নাম সোমোৱাই দিব লাগে এতিয়া কি ৰাজনীতি কেনেকুৱা ধৰণৰ কথা ক'ত তেখেতসকলে কয় সুপ্ৰিম কোৰ্টক আমি সন্মান কৰোঁ ক'ত সন্মান কৰে সেইদিনাখন চুপ্ৰিম কোৰ্টত এই বিষয়টো যেতিয়া উত্থাপন কৰা হ'ল তেতিয়া বিচাৰক দুগৰাকীয়ে ক'লে যে আমি এইবোৰ কথাত গুৰুত্ব নিদিওঁ এইবোৰ ক'লে নে নাই এইবোৰ কথা ক'ৰ পৰা নোহোৱা হৈ গ'ল গতিকে আজি ইয়াত আঁৰত কি ধৰণৰ ৰাজনীতি আছে অসমৰ এন আৰ চিৰ ক্ষেত্ৰত তাত ঐতিহাসিক কাৰণ আছে তাৰ যুক্তি আছে কি যুক্তিত এই এন আৰ চিখন আমি বিচৰা বিচৰাৰ কথাটো আহিলে আজি ৰাজনীতিটো কেনেকৈ গম পোৱা গৈছে দুহেজাৰ ওঠৰ চনত কি শুনিলোঁ আমি তাৰপিছততো তেনেকুৱা বিশেষ আমি একো শুনা নাই একো সিদ্ধান্ত দিয়াৰ কথা অহা নাই আজি দুহেজাৰ ঊনৈছ চনত মহাসংগ্ৰাম হ'ব বুলি কৈছে একত্ৰিছ তাৰিখৰ পিছত আজি এই প্ৰশ্নটো অবান্তৰ নেকি যে এন আৰ চিত কিমানৰ নাম বাদ পৰিলে কেনেকৈ তেওঁলোকে গম পালে এই প্ৰশ্নটো অভান্তৰ নহয় কেনেকৈ গম পালোঁ তাত বিজেপিয়ে যদি কয় যে ফটিক হাজেলাৰ কথাটো আমি গম পালোঁ সেইটো এটা হাস্যকৰ কথা তেওঁলোকে কেনেকৈ গম পালে আমি ক'ম তেওঁলোকে বিভিন্ন মানুহ পঠিয়াই ডেপুটি কমিশ্যনাৰ এছ পি এইবিলাকৰ ক্ষেত্ৰত কি ধৰণৰ তথ্য সংগ্ৰহ কৰিছে কেনেধৰণৰ হেঁচা প্ৰয়োগ কৰিছে সেইবোৰ আমি দিম সংবাদ মাধ্যমে অকল এটা কথা দিয়া নাই ইয়াৰ আঁৰত থকা ৰহস্য আৰু ষড়যন্ত্ৰৰ কথাও বিভিন্ন সময়ত কৈ আহিছে গতিকে আজি নুৰিণজ্যোতি গগৈয়ে যিটো কৈছে যে অমিত শ্বাহে কিন্তু কৈছিলে এতিয়া আমাৰ জানিব লাগে যে অমিত শ্বাহে কোৱা কথাটো সঁচা নে ইয়াত ৰঞ্জিত দাসে শিলাদিত্যই কোৱা কথাটো সঁচা আজি আহিছে জয়ন্ত মলুৱাই এটা প্ৰতিনিধিত্ব কৰি স্পৰ্টছ পাৰ্চন হিচাপে ইয়াত ক'বৰ কাৰণে যুক্তি দিবৰ কাৰণে কিন্তু নীতি নিৰ্ধাৰণত তেওঁলোকৰ যিটো কথা চলিছে তাত তেওঁ কোনো ধৰণে জড়িত নহয় গতিকে তুমি যিটো কথা কৈছা যে মুখ্যমন্ত্ৰীয়ে বিচাৰিছে এওঁলোকে বিচৰা নাই সেই কথাটো মই চাবলগীয়া বিষয় নহয় তাৰ কাৰণে মুখ্যমন্ত্ৰীও সমানে তেওঁৰ দায়িত্ব আছে কাৰণ মুখ্যমন্ত্ৰীয়ে বাৰম্বাৰ কৈ আছে এখন শুদ্ধ ভোটাৰ তালিকা লাগে আজি কংগ্ৰেছ এ আই ডি এফ সকলোৱে প্ৰত্যেকজনমান এ জি পি সকলোৱে কৈছে শুদ্ধ ভোটাৰ তালিকা লাগে কিন্তু যেতিয়া শুদ্ধ ভোটাৰ তালিকাৰ প্ৰশ্নটো আহে কৰিবলগীয়া হয় তেতিয়া তেওঁলোকে তাত নানা ধৰণৰ বাধা বিপত্তিৰ সৃষ্টি কৰে মই দীপক দাসকে সুধিছোঁ এ জি পিয়ে আজি ৰিয়েকশ্যন দিলে কিন্তু এবাৰো নক'লে কুমাৰ দীপক দাসে যে শাসক দলে যিটো আজি কথা কৈছে এন আৰ চিখন অৰ্থহীন কৰি পেলাইছে এইখনত বিদেশী থাকিবই এইখন আমি মানি নলওঁ এই যে ৰাজনৈতিক ইছ্যু এটা তেওঁলোকে খাড়া কৰিছে আমি আগতে আশংকা কৰিছোঁ যে অহা নিৰ্বাচন পৰ্যন্ত এই ইছ্যুটো আৰু বেছি ডাঙৰ কৰি দিয়া হ'ব গতিকে দীপক দাসতো এবাৰ কোৱা নাই যে তেওঁলোকৰ মিত্ৰ দলটোৱে এই কথাটো কিয় কৰিছে আৰু তেওঁলোকৰ স্থিতি কি আঠ আগষ্টৰ তাৰিখে যেতিয়া ছুপ্ৰিম কোৰ্টত এই বিষয়টো শুনানি হৈছিল সতি সন্ততিৰ প্ৰশ্নটো তেতিয়া কুমাৰ দীপক দাস উপস্থিত নাছিল মই যিমান প্ৰতিবাৰে কুমাৰ দীপক দাস থাকে এ জি পিৰ এগৰাকী উকিল হিচাপেই হওক নেতা হিচাপেই হওক সেইদিনা কিন্তু নাছিল কিয় নাছিল ঊনৈছশ সাতাশী চনত সেইখন সংশোধনী হৈছিল গতিকে সকলোৰে গাত দাগ আছে গতিকে আজি সকলোৱে বিচাৰে এসত্তৰ চন সকলোৱে মানি লয় আৰু এসত্তৰ চনৰ পিছত যেতিয়া ভূটাক বিদেশী কি কয় ডিটেকশ্যন ডিলিশ্যন ডিপটিশ্যনৰ কথা আহে তেতিয়া সকলোৱে নিজৰ নিজৰ ৰাজনীতি কৰে ৰাজনীতি হৈছে গতিকে একত্ৰিছ তাৰিখৰ পিছত হয় বহুত কথা আহিব হয়তো হ'ব পাৰে ইয়াক নোহোৱা কৰি দিবলৈ হ'ব কিন্তু মই কওঁ যে ছুপ্ৰিম ক'ৰ্ট যদি তেওঁলোকে কওক স্পষ্টভাৱে হাজেলাত গালি পৰাৰ অৰ্থটো ক'ত মহাপঞ্জীয়কৰ অধীনত ছুপ্ৰিম ক'ৰ্টৰ অধীনত কামটো হৈ আছে হাজেলাৰ কি ব্যক্তিগত কথা আছে তাত মই হাজেলা বুলি চোৱা নাই মুখ্য সমন্বয়ৰক্ষীগৰাকীৰ বাহিৰৰ পৰা অহা বিষয়াগৰাকীৰ কি স্বাৰ্থ আছে সদায় তেওঁলোকে যে বিধানসভাত হাস্যকৰ এইটো গৰিহণাযোগ্য যে তাত ফটিক হাজলাক তেওঁলোকে সুপ্ৰিম কোৰ্টক আক্ৰমণ কৰিব নোৱাৰি ফতিক হাজলাক আক্ৰমণ কৰিছে এইটো এটা ৰাজনীতি নহয় কি এটা অতি নিম্ন পৰ্যায়ৰ ৰাজনীতি এই ৰাজনীতিৰ পৰা কংগ্ৰেছ মুক্ত নহয় এই ৰাজনীতিৰ পৰা এ আই ডি এফ মুক্ত নহয় এই ৰাজনীতিৰ পৰা বিজেপি মুক্ত নহয় গতিকে আজি এটা ভাগ হৈ গুচি গৈছে এ ভাগে কি কৰিছে দেশীয় আৰু আন্তৰ্জাতিক চক্ৰই তাত হাত দিছে তেওঁলোকে কৈছে যে একবিংশ শতিকাত এন আৰ চিৰ কোনো প্ৰয়োজন নাই কোনে কৈছে এইবোৰ কথা আন্তৰ্জাতিকভাৱে তাত অসমৰ বিশেষ পৰিস্থিতিৰ কথা আলোচনা হোৱা নাই এই এটা ষড়যন্ত্ৰ আৰু ইফালেদি সমস্ত শাসক দলৰ যিমান ভগ্নি সংগঠন আছে সকলোৱে আন্দোলন কৰিছে ৰাস্তাত পদযাত্ৰা কৰিছে তেওঁলোকে ধৰ্ণা দিছে তেওঁলোকে স্পষ্ট ভাষাৰে কৈছে যে এন আৰ চি কুটিপূৰ্ণ তাৰমানে এটা কথা স্পষ্ট হৈ গৈছে যে এই এন আৰ চিত হিন্দু বাংলাদেশীৰ নাম নোসো মানে নুসুমোৱাৰ কাৰণে তেওঁলোকে ইমান দিনে চেষ্টা কৰি আহিছিলে সেইটো ব্যৰ্থ হ'ব বুলি তেওঁলোকে ভাবি লৈছে ভাবিছে যে হিন্দু বাংলাদেশীসকলক যেনে তেনে ৰক্ষণাবেক্ষণ দিব লাগে আৰু সেই ৰক্ষণাবেক্ষণ দিয়াৰ কথাটো নেতাসকলৰ মুখত নেতাসকলৰ বিবৃতিত খুব স্পষ্টভাষে প্ৰকাশ পাইছে নিশ্চয় এন আৰ চিনেতো বাঞ্চাল কৰিব খুজিছে কাৰ ষড়যন্ত্ৰত এন আৰ চি আজি বেয়া হ'বলৈ গৈছে হাজেলা এজন ব্যক্তি যাক এদিন চুপ্ৰিম কোৰ্টে এদিন এতিয়া তেওঁক সকলোৰে প্ৰসংখ্যাক তৰুণ গগৈ খালেকৰ নেতা তৰুণ গগৈয়ে সিদিনাও কৈছে যে আৰ এছ এছ আৰ বিজেপিৰ হেঁচাত তেওঁ কাম কৰিছে বিজেপিয়ে কৈছে তেওঁ আমুকৰ হেঁচাত কাম কৰিছে তেওঁ সুপ্ৰিম কোৰ্টৰ এদিন জেলত সোমোৱাই দিব পাৰোঁ বুলি কৈছিলে কৈছিলেনে নাই দুইজন বিচাৰপতিয়ে কৈছিলে যে তোমাক আমি এতিয়া জেলত ভৰাই দিব পাৰোঁ তে সেইটো অৱস্থাত এজন মানুহে কাম কৰিছে হাজাৰ হাজাৰ চৰকাৰী কৰ্মচাৰীয়ে এই কামটোত জড়িত হৈ আছে ইমান এটা বৃহৎ কামত অলপ গণ্ডগোল নহ'ব খেলি মেলি নহ'ব সেই খেলি মেলিটো মূল কথা নে আমি অলপ কষ্ট পাইছোঁ এনে আমি বেয়া পাইছোঁ আমিয়ে সমালোচনা কৰিছোঁ যিবোৰ মানুহে কষ্ট পাইছে কিন্তু ইমান ডাঙৰ কাম এটাত এইখিনি কষ্ট হ'বনে নহয় নিশ্চয় মই বিৰতিৰ পিছতে আপোনাৰ ওচৰলৈ আহিম নহয় বিৰতিৰ পিছতহে তেতিয়া বেছি ক'ব পাৰিব মানে সময় হৈছে বিৰতিৰ বিৰতিৰ পিছত আমি এই বিষয়টো আগবঢ়ালৈ যাম আকৌ কৈছোঁ যে প্ৰায় আঠচল্লিছ ঘণ্টাতকৈ কম সময় বাকী আছে অসমবাসীয়ে বিচাৰিছে এখন এন আৰ চি কিন্তু তাৰ পূৰ্বে নটচাট কৰি দিয়াটো কিমান যুক্তিসংগত বিৰতিৰ পিছত উভতি আহিছো বিৰতিৰ পিছত দা বাৰ্ণিং টপিক হ'লে দীপক দাস ডাঙৰীয়া আপোনাৰ ওচৰত আহিব বিচাৰিছোঁ এডিটৰছ ভিঅত যিটো প্ৰশ্ন কৰা হৈছিল নিশ্চয় খুব স্পষ্ট প্ৰশ্ন আছিল যে অসম গণ পৰিষদৰ এটা নৈতিক দায়িত্ব আছিল যে এন আৰ চিৰ বিৰুদ্ধে যোনে মাত মাতে যোনে ইয়াক নটচাট কৰিব বিচাৰিছে তাৰ বিৰুদ্ধে প্ৰবল প্ৰতিবাদ কৰা বিজেপিৰ বিৰুদ্ধে আমি আশাও কৰা নাই বাৰু যে সাহসেৰে মাত মাতিব অসম গণ পৰিষদে কিন্তু যিবোৰ মন্তব্য কৰি আছে মিত্ৰ দল হিচাপে বুজনিটো দিব পাৰে গালি পাৰিবলৈ নোৱাৰিলেও নিৰ্ভৰ কৰিছে বিজেপি বিজেপি দল আৰু চৰকাৰ এই দুটাৰ মাজত এটা পাৰ্থক্য আছে মই ময়ো এই কথাটো আকৌ এবাৰ উল্লেখ কৰিব বিচাৰিছোঁ যে এন আৰ চিক লৈ ৰাজনীতি কৰাটো আমি বিচৰা নাই আৰু এন আৰ চিক লৈ ৰাজনীতি নকৰাটো ভাল কিন্তু কথাটো হৈছে যে যিসকল মুৰব্বী তেওঁ সাংসদ হিচাপে হওক গৃহমন্ত্ৰী হিচাপে হওক তেওঁলোকৰ যিবিলাক ষ্টেটমেণ্ট সেই ষ্টেটমেণ্টত কিন্তু এই কথা উল্লেখ হোৱা নাই যে এইখনত তীব্ৰ বিৰোধিতা কৰিছে আৰু এন আৰ চিখনৰ প্ৰক্ৰিয়াটোক তেওঁলোকে বাধাগ্ৰস্ত কৰিব গতিকে আমাৰ আমাৰ কথাটো হৈছে যে আমাৰ কথাটো স্পষ্ট যে মাননীয় সুপ্ৰিম কোৰ্টৰ নিৰ্দেশনাত যিখিনি কাম চলি আছে সি শুদ্ধ ৰূপত চলি আছে আৰু তাক বাধাগ্ৰস্ত কৰাৰ কাৰণে বাহিৰৰ পৰা যিবিলাক কাম কৰি আছে এইবিলাক বন্ধ কৰি তেওঁলোকৰ যদি কিবা তেওঁলোকৰ যদি কিবা ক'ব লগা আছে ক'ব লগা আছে আমি অসম গণ পৰিষদ দলে এই এন আৰ চি সম্পৰ্কত আমাৰ নিজৰ এখন পিটিশ্যনো আমি তাত দিছোঁ যে তাক কেচটো হৈছে বিজেপি দলৰ পৰা তেওঁলোকে পিটিশ্যন দিছেনে নাজানো বা অন্যান্য ৰাজনৈতিক দলে দিছে নে নহয় ইমান জ্ঞাত নহয় কিন্তু কথা হৈছে কি যে যিখিনি কথা আমি প্ৰকাশ কৰি আছোঁ ৰাজহ বাবে আজিৰ তাৰিখত সেই কথাখিনি মাননীয় সুপ্ৰিম কোৰ্টৰ সন্মুখত যেতিয়া শুনানি হৈছে তাত উল্লেখ কৰাটো ভাল আৰু তাৰ দ্বাৰাই এখন শুদ্ধ এন আৰ চি পোৱাৰ যিটো লক্ষ্য সেই লক্ষ্যত উপনীত হ'ব পাৰিম আৰু মই ভাবোঁ এই কথাটো ৰাজ্যিক ৰাজ্যিক সভাপতি কি কৈছে শিলাদিত্যই কি কৈছে এই সম্পৰ্কত মই বক্তব্য নাৰাখি মই স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে এন আৰ চিৰ প্ৰস্তুতিৰ ক্ষেত্ৰত কোনো ধৰণৰ ৰাজনীতি কৰাটো উচিত নহয় ৰাজনীতিৰ বিতৰ্কৰ মাজলৈ অনাটো উচিত নহয় এন আৰ চিখন অসমৰ জনসাধাৰণৰ কাৰণে এটা জীৱন মৰণৰ সমস্যা আৰু জাতীয় সমস্যা আৰু জাতীয় সমস্যাক লৈ ৰাজনীতি নকৰিব আৰু ৰাজনীতি কৰিবলৈ যদি আছে আপোনালোকৰ বহু বহু সমস্যা সেই সমস্যাবিলাকৰ ৰাজনীতি কৰক সেই সমস্যাবিলাক সমাধানৰ কাৰণে বহু কৰিব লগাও আছে গতিকে আজি এন আৰ চি সম্পৰ্কত বহুদিনৰ বিৰতিৰ পিছত দুহেজাৰ তেৰ চনত স্পষ্টভাৱে মানুহ চুপ্ৰিম কোৰ্টে হস্তক্ষেপ কৰি আজি যি কাম আৰম্ভ কৰিছে তেওঁলোকক এ জি পিৰ তৰফৰ এটা প্ৰেছ মিট নাই একো নাই বিশেষকৈ এন আৰ চি সন্দৰ্ভত এ জি পি আজি ড্ৰাইভাৰ চিটত থাকিব লাগিছিল প্ৰসংগক লৈ নেকি জামান ডাঙৰীয়া আপোনাৰ মই জয়ন্ত মল্ল ডাঙৰীয়া নেকিবোৰ জামাৰ ডাঙৰীয়াৰ পিছত মই আপোনাৰ ওচৰলৈ আহিম জয়ন্ত মল্ল ডাঙৰীয়াই যিটো কৈছে যে অলৰেডি গম পাইছে বিশেষকৈ দুহেজাৰ ষোল্ল চনৰ মন্তব্য যে এইটোত বিশেষ সীমা নাই কিন্তু গোটেই শাসন যন্ত্ৰটো বিজেপিৰ হাতত গোটেই বলটো আছিল সকলো পক্ষৰ শুনানি লৈছিল নিৰীক্ষণ কৰিছিল তাতে বিজেপি দলৰ পৰাও তাত এ পি আৰ কৰিছিল অন্যান্য দল সংগঠনে এ পি আৰ কৰিছিল সকলো চালি জাৰি যোৱাৰ পিছত সময়ৰ ওপৰত সময়ো দিছিল তাৰপিছত স্পষ্ট হোৱাৰ পিছত মাননীয় উচ্চতম ন্যায়ালয়ে একত্ৰিছ তাৰিখে শেষ সীমা দিছে একত্ৰিছ তাৰিখে এই শেষ সীমাৰ পিছত তোমালোকে এন আৰ চি পাব্লিছ কৰিব লাগিব কিন্তু আজি হঠাৎ আচৰিত লাগিছে যে এই ইয়াত চল্লিছ লাখে সোমাব নে পঞ্চাছ লাখ সোমাব নে বিশ লাখ সোমাব এই তথ্যবিলাক ভাৰতীয় জনতা পাৰ্টী বা তেওঁৰ প্ৰতিনিধি আজি কেনেকৈ জানেগৈ কাৰণ কালি দহ লাখৰো নহ'ব পাৰে গতিকে আজি আমি স্পষ্ট হ'ব লাগিব এন আৰ চি পাব্লিছ হোৱাৰ পিছত পৰিস্থিতি আমি অধ্যয়ন কৰিম এতিয়া তেওঁলোকে এইটো লৈ চাৰিওপিংলৈকে ৰাজনীতি কৰি পুৰিছে তেওঁলোকৰ দলৰ পৰা যে আমি ভাৰতৰ অন্য প্ৰান্তত এন আৰ চি গোটেই ভাৰতবৰ্ষত কৰিম অসমত আমি চল্লিশ লাখ বিদায়কেইন কৰিছে তেওঁলোকে এইটো সমস্যা সমাধান লয় আৰু দুই তিনি বছৰ হয়তো সময় লাগিব এই সময়ত কেইবাখনো নিৰ্বাচন আছে সেই নিৰ্বাচনত সময়টো হয়তো এইখন কাৰ্ড ব্যৱহাৰ কৰিব আজি অসমৰ যিসকল মানুহৰ বিৰুদ্ধে সন্দেহ কৰিছিলে নটিছৰ ওপৰত ন'টিছ কৰিছে শেষাস্তৰত আপোনালোকে দেখিছে যে চৌব্বিশ ঘণ্টা নটিছত গৈ যোৰহাট শিৱসাগৰ গোলাঘাটত সেইবিলাক মানুহ এ পি আৰ কৰিছে তেওঁলোকৰ আত্মবিশ্বাস আছে আমি ভাৰতীয় প্ৰমাণ কৰিবলৈ তালৈ গৈছে প্ৰশাসন চলাইছে ডি চি তেওঁলোকৰ এছ পি এল চি আৰ বৰ্ডাৰ পুলিচে মুজিবুৰ ৰহমান ফ্ৰীডম ফাইটাৰ পৰিয়াল অসমীয়া গঢ়ীয়া মানুহ তেওঁক আজি বিদেশী ঘোষিত কৰা এজন কনিষ্টেবলৰ ৰিপৰ্টত বিদেশী হৈছে নিশ্চয় জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া হয় জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া যিটো কথা কৈছে হয় যে দল আৰু সরকার আমার দল আৰু সরকারের স্থিতি এটা স্পষ্ট তাত কোনো বেলেগ কথা নাই দল আৰু সরকারে কিবা বেলেগ কথা কোৱা নাই এটা কথা হল যে আমি ভাৰতবৰ্ষৰ প্ৰতিজন মানুহৰ উচ্চতম ন্যায়ালয়ৰ ওপৰত আস্থা আছে উচ্চতম ন্যায়ালয়ত তদাৰ ওপৰত এন আৰ চি বনিছে ঠিক আছে আমাৰ কৰিবলগীয়া হয় যেতিয়া প্ৰথম খচৰা আহিল আমাৰ দল আৰু চৰকাৰে সদায় এটা কথা কৈ আছিল যে প্ৰথম খচৰা ধৈৰ্যৰ কথা যে কলে আপোনালোকক মই শুনিব দিয়ক তাৰপিছত নহয় এজন যেতিয়ালৈকে প্ৰথম খুচৰা ওলাইছিল আমাৰ দল আৰু চৰকাৰ স্পষ্ট ভাৱে কৈছিল যে আমি এন আৰ চি সম্পৰ্কত আকৌ কবলগীয়া নাই খচৰা ও কচৰা ও আপোনালোকেও বহুত সংবাদ মাধ্যমে এই ওঠৰ চনৰ ঘটনাও আপোনাক ক'লো যে ক'ত ক'ত পাৱাৰ ৰিপ্ৰেজেণ্টেশ্যন ক'লে তাৰপিছত আমি বিশ্বাস ৰাখিলো যে সুপ্ৰিম কোৰ্টৰ তত্বাৱধানত চলিছে গতিকে তাৰ সুন্দৰভাৱে হ'ব আমি কি কৰিলো যে খচৰা ওলোৱাৰ পিছত আমাৰ দল চৰকাৰে সকলোৱে চাই আমি ডিমাণ্ড কৰিলো কিয় ডিমাণ্ড কৰিলো এই দীপকদাও আন্দোলনকাৰী আছিল অসম আন্দোলনৰ নিকিপ দাও আন্দোলনকাৰী তেওঁলোকে যেতিয়া আন্দোলন কৰিছিল তেওঁলোকে কেতিয়াবা ভাবিছিল নেকি যে অসমত বিদেশীৰ যেতিয়া হিচাপ ওলাব তেতিয়া ধুবুৰীত ওলাব সাত শতাংশ চাউথ চলমাৰত ওলাব ছয় শতাংশ কৰিমগঞ্জত ওলাব আঠ শতাংশ আৰু তিনিচুকীয়া ওলাব ওঠৰ শতাংশ কাৰ্বি আংলঙৰ ওলাব চৈধ্য শতাংশ তেওঁলোকে ভাবিছিল নেকি বাট পৰা মানুহ ন তেনেকুৱা অসমৰ জনগাঁথনি হৈ আছে বুলি তেওঁলোকে কেতিয়াও ভবা নাছিল তেওঁলোকৰ ধাৰণা আছিল যে ধুবুৰীত দহ পোন্ধৰ বিশ পাৰ্চেণ্ট মানুহ ওলাব এই যে খেলিমেলিবিলাক আমি দেখিলোঁ খচৰাত তাৰপিছত আমাৰ চৰকাৰ আৰু দলে সকলোৱে অসমৰ বহুত ধৰণৰ অসমৰ পঁচিছ লাখ মানুহে স্বাক্ষৰ কৰি বিচাৰিলে যে মিনিমাম টুৱেণ্টি ফাইভ পাৰ্চেণ্ট টুৱেণ্টি পাৰ্চেণ্ট সীমামূৰীয়া বাংলাদেশৰ সীমামূৰীয়া জিলাসমূহত ৰিভেৰিফিকেশ্যন হ'ব লাগে কেন্দ্ৰ চৰকাৰ ৰাজ্য চৰকাৰ আমি পঁচিছ লাখ মানুহে স্বাক্ষৰ কৰি বিচাৰিলে অসমৰ পঁচিছ লাখ মানুহে স্বাক্ষৰ কৰি বিচাৰিছে ৰাষ্ট্ৰপতিৰ ওচৰত তাৰ পিছত লগে লগে আমাৰ সমন্বয়কে কলে যে টুৱেণ্টি চেভেন পাৰ্চেণ্ট

হিন্দু বাংলাদেশ কি বঁটা আছে হিন্দু বাংলাদেশী এখন কেব বেলেগ আইন সেই আইনখন আহিলে মানুহে নাগৰিকত্ব পাব তাতো এক মিনিট মোক দিয়ক নহয় আইন উদিন আহ্বেদৰে এক মিনিট মই দিছো জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া যিটো কৈছে যে মানি লোৱা মানি ললো যে খচৰা ওলোৱাৰ পিছত গম পালে যে ধুবুৰীত কম পাৰ্চেণ্ট তাৰ পিছতো মানে প্ৰশ্নটো আপোনাৰ বিৰতি যাম প্ৰশ্নটো খুব দৰকাৰী মই সেইবাবে কৰিব বিচাৰিছো তাৰ পিছতো আপোনালোকে ক'লে যে সন্তুষ্ট নহয় ধুবুৰীত কম মানুহ ওলাইছে কাৰ্বি আং লগত বেছ ঠিক আছে তাৰমানে এখন ভাল এন আৰ চি হোৱা নাই তাৰ পিছতো অমিত শ্বাহ ডাঙৰীয়াই কেনেকে সংসদত ক'লে যে আমি চল্লিছ লাখ কৰিছো আমি ধন্যবাদৰ পাত্ৰ কিয় ক'লে

আপুনি মোক ক্ৰুটিপূৰ্ণ এন আৰ চি এখন ইমান তাৰিখৰ ভিতৰত ওলাব লাগে সমন্বয়ে এন আৰ চিৰ সমন্বয়ে কৈছে সমন্বয়কে কৈছে তাৰপিছত এন আৰ চিৰ সমন্বয়ে কৈছে যে গগৈ ডাঙৰে মোৰ প্ৰশ্নটো বিৰতি ল'ম হয় যে কোনোবাই সন্তুষ্টি হৈছে অসন্তুষ্ট হৈছে সেই কথাটো হয় এন আৰ চি নোলোৱাৰ আগতে কোনে কেনেকে কব পাৰিম আৰু যদি কিবা কাৰণে তেওঁলোকে অসন্তুষ্ট হৈছে অসন্তুষ্টিৰ কাৰণে তেওঁলোক নিজে

আনকি উচ্চতম ন্যায়ালয়ে নিৰ্দেশনাটো স্বমত ভেৰিফিকেশ্যনৰ সুযোগ দিছিলে আইনীভাৱে পাইছে আৰু তেওঁলোকক উচ্চতম ন্যায়ালয় আৰু শক্তি দিছিল নকৰিলে সেইটো কথা কেতিয়াও তেওঁলোকৰ নহ'ল তাৰ পাছত তেওঁলোকে কৈ থকা যদি কথা বতৰাবোৰ তেওঁলোকৰ যিবোৰ দল সংগঠনে সাংঘাটিক ৰাষ্ট্ৰৰ মুহূৰ্তত সক্ৰিয়তা দেখুৱাইছে তেওঁলোকেতো কোনো অবজেকশ্যনত য'ত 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 আছিলে ফৰ্থ থাৰ্ড কথাটো যিসকল তেওঁলোকে যিবোৰ এৰিয়াত তেওঁলোকে ভাবে যে তাত বিদেশী আছে বা তেওঁলোকে যিবোৰ চিনাক্তকৰণ কৰিব পাৰিছে সেইসকল ব্যক্তিক তেওঁলোকে ফৰেনাৰ্ছ ট্ৰিবিউনেললৈ যদি বৰ্ডাৰ পুলিচে চিনাক্তকৰণ কৰি পঠাই দিয়ে যিবোৰ বৰ্ডাৰিং ষ্টেটৰ কথা কৈছে তাত তেওঁলোকৰ নাম নাথাকে এন আৰ চিত আৰু তেওঁলোকৰ তেওঁক তেওঁলোকৰ ভোটাৰ তালিকাৰ পৰা তেওঁলোকৰ নাম ডিলিট হয় বিৰতিৰ মানে লুৰিণ গগৈ ডাঙৰে যিটো কৈছে যে অবজেকশ্যন যদি আছিলে যিটো সময়ত বান্ধি দি আছিল তাত কিয় অবজেকশ্যন নকৰিলে এতিয়া যিটো হৈছে লগাইছে বিৰতিৰ পিছত উভতি আহিম

তেওঁ ট্ৰেন্সফাৰ দিলে হুৰে আৰু ইণ্টাৰেষ্টিং কথাটো যিবোৰ এৰিয়াত তেওঁলোকে কৈছে যে কম পাৰ্চেণ্টেজ আছে তোমালোকে ঠিক আছে দি চি লয় তাত বেয়া কাম হৈছে বুলি ভাবিছা তাততো তোমালোকে একো কাম নকৰিলা আৰু দ্বিতীয় কথাটো হ'ল যে চি এম মুখ্যমন্ত্ৰী ডাঙৰীয়াক তেওঁক উচ্চতম ন্যায়ালয়ত ধমকি দিয়া বুলি কয় কোনটো কথাত তাৰিখটো কোৱাৰ কাৰণে আৰু যদি মুখ্যমন্ত্ৰীক বা চৰকাৰক যদি ধমকি দিয়ে দিয়াৰ পিছতো তেওঁলোকক এখন শুদ্ধ বিদেশী মুক্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশ কৰাটো জাতীয় আৰু সাংবিধানিক দায়িত্ব নহয় নেকি এইটো হ'ল মূল প্ৰশ্ন আৰু আমিতো কেতিয়াও ভবাই নাই এখন চৰকাৰে এবাৰ উচ্চতম ন্যায়ালয়ে কিবা কোৱাৰ পাছত তেওঁলোকে ভয় হৈ ভয় ভয় খাই পিছ সুহী পিছ সুহকি আহিব জাতিৰ জাতিৰ স্বাৰ্থক পিঠি দি তেওঁলোকে পিছ পিছ সুকি আহিব এনেকুৱা ভয় কৰা চৰকাৰ বুলিতো আমি ভবা নাই দেশ জাতি মাতৃৰ সুৰক্ষিত ভৱিষ্যতৰ কথা কৈ থকা এখন চৰকাৰে সুপ্ৰিম কোৰ্টে তেওঁলোকক ধমকি দিয়াৰ পাছত তেওঁলোকে কেৱল মাত্ৰ সেইটো অচিলা লৈ পিছ সুকি আহিছে এনেকুৱা বিজেপি কিমান স্ববিৰোধিতা লিপ্ত খচৰা অমিত শ্বাহ ডাঙৰীয়াই কলে চল্লিশ লাখ অনুপ্ৰৱেশকাৰী মুখ্যমন্ত্ৰীয়ে কলে বেলেগ কথা ৰঞ্জিত দাসে ক'লে নহয় ভাৰতীয়ৰ নাম বাদ পৰিছে চাব দেই বিজেপিৰ ভিতৰতে খচৰা একেটা হোৱা নাই লুৰিণজ্যোতি গগৈয়ে ঠিকে ক'লে ডি চি এছ পিক তেওঁলোকে বদলাব পাৰে ঠিক আছে মই যুক্তিৰ ক্ষেত্ৰত ধৰি ললোঁ বন্ধ খামক ময়ো সমৰ্থন নকৰোঁ দেই বন্ধ খামৰ যিটো কথা উচ্চতম ন্যায়ালয়ক সন্মান কৰোঁ কিন্তু উচ্চতম ন্যায়ালয়ৰ সকলো জাজমেণ্টক অধিবক্তাসকলে স্বীকাৰ কৰোঁ যে আমি ডিজএগ্ৰী হ'ব পাৰোঁ ডিমত হ'ব পাৰোঁ কিন্তু একে সময়তে যদি প্ৰতীক হাজেলা ইমান বেয়া বুলি যদি আমি কওঁ মই বিধায়ক ঠাকৰে প্ৰস্তাৱ দিছিলো যে আমি বিধানসভাৰ কাৰণে প্ৰস্তাৱ লওঁ প্ৰতীক হাজেলাক সলাব লাগে এতিয়া কেন্দ্ৰৰ চৰকাৰ আছে যিখন চৰকাৰে জম্মু কাশ্মীৰত এতিয়া চৰকাৰ নাই বিধানসভা নাই সেইখনক অৱজ্ঞা কৰি তিনিশ সত্তৰ ধাৰাক সলাই পেলাব পাৰে সেইখন চৰকাৰৰ কাৰণে এজন বিষয়া সলোৱাটো ডাঙৰ কথা নেকি যদি ভাবে দুহেজাৰ ওঠৰ চনতে যদি চৰকাৰে ভাবিছিলে যে এই বিষয় এজন থাকিলে শুদ্ধ এন আৰ চি নহ'ব চৰকাৰে কি কাৰণত বিষয়জনক সলোৱাৰ ব্যৱস্থা নকৰিলে ঠিক আছে সুপ্ৰিম কোৰ্টে দিব খোজা নাই পাৰ্লামেণ্ট আছে চৰকাৰ একেখন বিজেপিৰ চৰকাৰ ইয়াৰ পৰা আছে তাতো আছে পাৰ্লামেণ্টে সলাব পাৰে বা জয়ন্ত মল্ল বৰুৱাৰ ডাঙৰীয়াই ক'ব পাৰিব নেকি যে কোনটো পিটিশ্যন দিছিলে ৰাজ্য চৰকাৰে বা কেন্দ্ৰ চৰকাৰে কেই তাৰিখত পিটিশ্যন দিছিলে যে প্ৰতীক হাজাৰ সলাব লাগে এপিল এটাটো দিব লাগিছিলে

ভূঞা ডাঙৰীয়াই কৈছে আঠ আগষ্টত মোৰো এখন আই আছে কাৰণ মই বিচাৰিছিলো যে এইট্টি ছেভেনৰ আগত যিসকলে জন্মিছে ডি ভোটৰ সঠিক সন্ততি তেওঁলোকৰ যিহেতু ইণ্ডিয়ান আমাৰ যিটো নাগৰিকত্ব আইন নাগৰিকত্ব আইন মতে তেওঁলোকে নাগৰিকত্ব পায়

উভতি আহিছোঁ বিৰতিৰ পিছত অজিত কুমাৰ ভূঞা ডাঙৰ আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ প্ৰথম কথা যে কিছুমান প্ৰশ্ন আছে যিবিলাকৰ উত্তৰ আছে কিন্তু যিসকলে ইয়াৰ উত্তৰ দিব লাগে তেওঁলোকে উত্তৰ দিব নোৱাৰে কাৰণ তেওঁলোকে এক ধৰণৰ ৰাজনীতিত জড়িত হৈ আছে এতিয়া অসমৰ পৰা বিদেশী সমস্যাটোৰ অন্ত পৰিব নালাগে সেইটোক কেন্দ্ৰ কৰি হিন্দু মুছলমান কৰি বহু ৰাজনৈতিক শক্তি তেওঁলোকৰ ৰাজনীতি কৰি থাকিব পাৰিব লাগিব এনেকুৱা এটা ধ্যান ধাৰণা বা এনেকুৱা এটা চিন্তা সকলোৰে মনত আছে এতিয়া প্ৰশ্ন মই যে কৈছোঁ যে উত্তৰ নাই উত্তৰ থাকিলেও উত্তৰ পোৱাটো আশা কৰিব নোৱাৰি এই কাৰণে এতিয়া ভাৰতীয় জনতা পাৰ্টী বা আৰ এছ এছ তেওঁলোকে পাঁচ বছৰে বহি থাকিল কিন্তু আজি তেওঁলোকে হঠাৎ সক্ৰিয় হৈ পৰিছে সেই সক্ৰিয়তাৰ কি আছে এইটো প্ৰশ্ন উঠিব আজি টুৱেণ্টি পাৰ্চেণ্টৰ কথা কৈছে যিটো ফতিক হাজেলাক যিটো আক্ৰমণৰ মানে মূল কথা হিচাপে টুৱেণ্টি পাৰ্চেণ্টৰ ৰিভেৰিফিকেশ্যনৰ কথা কোৱা হৈছে চুপ্ৰিম ক'ৰ্টে এইটো চাইছে তেওঁলোকে কিছুমান কথা বন্ধ খামত দিছে কিছুমান মুকলিকৈ কৈছে সীমান্তৰ যিবোৰ ঠাইত সন্দেহ হৈছে এতিয়া সেইবিলাক ঠাইত ভাল বিষয়া বা উপায়ুক্ত নিয়োগ কৰাৰ দায়িত্বটো আছিলে চৰকাৰৰ চৰকাৰে দায়িত্ব ইয়াৰ পৰা সাৰিব নোৱাৰে গতিকে তাত কি হ'ল গোটেই অসমত আমি পোৱা খবৰ মতে প্ৰায় ফৰ্টি চেভেন পাৰ্চেণ্ট শতকৰা সাতচল্লিছ ভাগ ৰিভেৰিফিকেশ্যন হৈছে কিন্তু টুৱেণ্টি পাৰ্চেণ্টৰ কথাটো ওলাইছে গড় হিচাপত গতিকে আজি কৰিমগঞ্জত দক্ষিণ শালমৰাত যিবোৰ সন্দেহৰ কথা কোৱা হৈছিল সেই ঠাইবিলাকত তেওঁলোকে কি কৰিলে তাত সেই ধৰণৰ বিষয়া দি পেলাই ভাল কাম কৰা বিষয়াকৈ ৰাখি ভাল কাম কৰাব পাৰিলেহেঁতেন কিন্তু তেওঁলোকে কি কৰিলে য'ত ভাল বিষয়া লাগে তাত বেয়া বিষয়া দিলে বেয়া বিষয়ে য'ত তাত ভাল বিষয়া দিলে য'ত কাম নাই এনেকুৱা অজস্ৰ উদাহৰণ তুলি ধৰিব পাৰি গতিকে লুৰিণজ্যোতি গগৈয়ে যিটো কৈছে যে তিনি বছৰত পয়সত্তৰজনৰ নাম পঠালে এতিয়া সীমান্তৰ পৰা এডি তাৰ ডি জি পি ভাস্কৰজ্যোতি মহন্তই কোনোবা এখন কাকতক সাক্ষাৎ কৰাত কৈছিলে যে যোৱা এটা বছৰত এজনো মানুহৰ নাম ট্ৰাইব্যুনেলে পঠোৱা নাই এতিয়া কথাবোৰ চাব লাগিব যে কাম কি কৰিছে আৰু কৈছে কি সুবিধা বুজি বুজি কোন কোন সময়ত কি কথা কথা কোৱা হৈছে গতিকে তেওঁলোকে যদি সঠিক সময়ত ফৰেনাৰ্ছ ট্ৰিবিউনেললৈ নামবোৰ পঠিয়ালেহেঁতেন তেতিয়াহ'লে এই পাৰ্চেণ্টেজটো বেছি হ'লহেঁতেন গতিকে এই পাৰ্চেণ্টেজটো কথা কৈ পেলাই মানুহক এক ধৰণৰ বিভ্ৰান্ত কৰা হৈছে আৰু এটা ডাঙৰ কথা হ'ল যে এনেকুৱা এটা ধাৰণা দিবলৈ যত্ন কৰা হৈছে যে অসম আন্দোলনৰ পিছত আজি ইমান বছৰ গ'ল আমাৰ বিদেশী সমস্যাটোক কোনো ধৰণৰ সমাধান আমি নাপালোঁ এইদৰে এটা আশা আহিছিলে আশা অহাৰ লগে লগে পানীত তাক ঘোলা কৰি পেলোৱা হ'ল তাৰমানে কি যে এন আৰ চি ক্ৰুটিপূৰ্ণ এন আৰ চিত হিন্দু বা মুছলমানৰ মূল ৰাজনীতিটো আছেই তাত কাৰণ শিলাদিত্যৰ দৰে বিধায়কে কৈছে যে তথ্যপাঠি নালাগেই চাব মই আকৌ কৈছোঁ যে তথ্য পাতি চোৱাৰ কোনো প্ৰয়োজন নাই হিন্দুৰ প্ৰশ্নত এনেকুৱা কথা ক'বলৈ তেওঁলোকে সাহস ক'ত পাইছে বা প্ৰয়োজন ক'ত হৈছে গতিকে এইটো কথা আমাৰ স্পষ্ট হ'ব লাগে যে ন্যায়ালয়ৰ দুৱাৰ বন্ধ হ'ল নেকি একত্ৰিছ তাৰিখৰ পিছত কি ন্যায়ালয়ৰ দুৱাৰবোৰ বন্ধ কৰি দিয়ে নেকি চুপ্ৰিম ক'ৰ্টত চব বন্ধ হৈ যাব নেকি ফৰেনাৰ্ছ ট্ৰাইবুনেল এতিয়া দুশখন কৰা হৈছে নতুনকৈ জাজ এপইণ্টমেণ্ট কৰা হৈছে তাত নেকিবোৰ জামানে আৰম্ভণিতে কৈছে যে এইবিলাকত প্ৰক্ৰিয়া হয় প্ৰক্ৰিয়া দীঘলীয়া হ'ব কি হ'ব সেইটো আজিয়ে ক'ব নোৱাৰি কিন্তু চুপ্ৰিম কৰ্টে ইয়াক এটা ৰিভিউ কৰি পেলাই তাত এটা চিলমোহৰ মাৰিব এন আৰ চিত সেইটো এখন ডাঙৰ দলিল হ'ব তাৰপিছত এই ধৰণৰ ৰাজনীতিবোৰ হ'ব গতিকে মূল কথাটো হৈছে এতিয়া আজি লুইন জ্যোতি গগৈয়ে কৈছে যিটো উত্থাপন কৰিছে বা খালেকেও কৈছে যে অমিত শ্বাহে কৈছে যে হিমত শব্দটো বোধকৰ ব্যৱহাৰ কৰিছিলে যে কাৰোবাৰ হিমত আছে নেকি আমি চল্লিছ লাখক আমি বিদেশী চিনাক্ত কৰিলোঁ আৰু এওঁলোকক আমি বিচাৰি বিচাৰি ইয়াৰ পৰা খেদিমবোৰ কি প্ৰয়োজনত কোৱা হৈছিলে গতিকে এইটো ঠিক যে তাত কোৱা কথা ইয়াৰ ৰাজ্যিক নেতৃত্ব এটা তলৰ চামে এটা কোৱা কথাৰ মাজত এটা বিৰাট পাৰ্থক্য আছে সেইকাৰণে আজি যি ধৰণৰ এটা পৰিৱেশ সৃষ্টি কৰিব খোজা হৈছে যিধৰণৰ বিভ্ৰান্তিৰ সৃষ্টি কৰিব খোজা হৈছে সেইটো মই কিন্তু নাভাবোঁ যে সেইটো তেওঁলোক ক্ষান্ত হ'ব বৰং ই বাঢ়ি যাবলৈ চেষ্টা কৰিব কাৰণ মহাসংগ্ৰামৰ কথা কৈ দিছে সংগ্ৰামেই নহয় এন আৰ চিৰ পিছত ওলোৱাই নাই নোলোৱাকৈ তেওঁলোকে কৈ দিছে যে মহাসংগ্ৰামৰ আৰম্ভ হৈ যাব সেইটো কিহৰ স্বাৰ্থত হিন্দু বাংলাদেশী স্বাৰ্থত হিন্দু ভোট বেংকৰ স্বাৰ্থত গতিকে এইবোৰ কৰি পেলাই অসম চুক্তি কনষ্টিটিউচনেল চেফগাৰ্ড এতিয়া কেবখন যিহেতু তেওঁলোকে মনে মনে আছে লক্ষ্য কৰিব যে কেব সম্পৰ্কে তেওঁলোকে খুব বেছি এতিয়া কথা কোৱা নাই কেলৈ কৰা নাই কাৰণ এন আৰ চিৰ জৰিয়তে সেই কামটো তেওঁলোকে কৰিবলৈ এতিয়া উঠি পৰি লাগিছে সেইকাৰণে তেওঁলোকে কেব সম্পৰ্ক এতিয়া মনে মনে আছে আৰু বৰ্তমান দুৱাৰখন কিন্তু খোলা ৰাখিছে যদি এন আৰ চিত নহয় তেতিয়াহ'লে তেওঁলোকে কেবলৈ গুচি যাব এই কথাবোৰ মানুহে নাই বুজা বুলি ভবাটো নেতাসকলৰ ভুল বৰং তেওঁলোকে আত্মসমালোচনা কৰিব লাগে আৰু পাৰিলে ৰাইজৰ কথা চিন্তা কৰি অলপমান কথাটো মানি ল'ব লাগে নিশ্চয় সকলোৱে বিচাৰিছে যে মূলভূত যি মৌলিক সমস্যা আছে অসমৰ সেইসমূহৰ ওপৰত আচলতে ৰাজনীতি হওক প্ৰশ্ন হওক বিতৰ্ক হওক এই বিদেশী সমস্যাটো অন্ততঃ এন আৰ চিৰ পিছত কিছু পৰিমাণে হ'লে যাতে সামকাটে বিৰতিৰ পিছত আমি উভতি আহিম দ্য বাৰ্ণিং টপিকলৈ ওলাই পৰিছে যে বিজেপি দল আৰু চৰকাৰে এন আৰ চি টো বিচৰা নাই কিন্তু আমি এটা কথা স্পষ্টভাৱে কৈছোঁ যে একত্ৰিছ আগষ্টৰ পিছত হ'বলগীয়া পৰিস্থিতি সংক্ৰান্তত আমি সকলোৱে সজাগ হ'ব লাগিব এইকাৰণেই সজাগ হ'ব লাগিব যে এইটো বিদেশী আদালত যেনেকুৱা প্ৰক্ৰিয়াৰে চলি আছে আখুৱাপূৰ্ণ আৰু এনেকুৱা আখোৱা যে হাণ্ড্ৰেড পাৰ্চেণ্ট কোনো সন্দেহ নাই যে তেওঁ মানে স্বদেশী মানুহ বুলি মানে স্বদেশী হৈয়ে স্বাধীনতা সংগ্ৰামী পৰিয়ালৰ ব্যক্তিয়ে যেতিয়া বিদেশী বুলি ডিক্লেয়াৰ হয় মেৰাপানীৰ যিজন কথা না এন আৰ চিৰ কথা মানে এন আৰ চিৰে কথা ৰিলেটেড মানে এই মুজিবুৰ ৰহমান যেনেকৈ বিদেশী ডিক্লেয়াৰ হ'ল ঠিক তেনেকৈ একত্ৰিছ আগষ্টৰ পিছত যেতিয়া সকলো মানুহ বিদেশী আদালতলৈ যাব তাৰ যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো মোকাবিলা কৰিবৰ কাৰণে যিসকল ভাৰতীয় ব্যক্তিৰ নাম বাদ পৰিব তেওঁলোকৰ যিটো অৱস্থা হ'ব এই অৱস্থা সংক্ৰান্তত আমি সকলোৱে চিন্তা কৰা উচিত আমিতো ভাবোঁ আৰু আমি সকলোকে আহ্বান জনাইছোঁ কংগ্ৰেছ বুলিয়েই নহয় বিজেপি বুলিয়েই নহয় সকলোকে আহ্বান জনাইছোঁ যে একত্ৰিছ আগষ্টত চূড়ান্ত সূচনা চূড়ান্ত তালিকা প্ৰকাশ পাব তাৰ পিছত আমি সমস্ত ক্ষেত্ৰতে পৰ্যবেক্ষণ আৰু আমাৰ কথাখিনি আমি স্পষ্টকৈ তেতিয়া আৰু প্ৰকাশ কৰিব পাৰিম ভালকৈ কিন্তু আমাৰ উচ্চতম ন্যায়ালয়ৰ প্ৰতি আস্থা আছে বিশ্বাস আছে হাজেলাই যিখিনি কৰিছে কেতিয়াবা যদি বেয়াও কৰিছে সেইখিনি কথাও আমি আমাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ কিন্তু আমি আশাবাদী যে এজনো ভাৰতীয় নাগৰিকৰ নাম এন আৰ চিৰ পৰা বাদ নপৰিব আৰু আমি এইটো আশাবাদী যে কোনো বিদেশীৰ নাম যাতে এন আৰ চিত অন্তৰ্ভুক্ত নহয় সেয়া হিন্দুৱে হওক মুছলমানেই হওক শিলাদিত্বই কোৱাৰ দৰেই হওক বা আন কোনোবা কোৱাৰ দৰে হওক যাতে এই

তেওঁলোকে এজন সন্দেহযুক্ত বিদেশীক এখন ৰাজ্যৰ পাতি ৰাখিছে সমস্যা সমাধান হোৱাটো নিবিচাৰে ডাই মই কৈছোঁ যে অসমত যিটো বিশ্ববিশ্বক গণ আন্দোলন হৈছে আঠশ পঁচপন্নজন শ্বহীদ হৈছিল সেই সময়ত আন্দোলনৰ শেষত সেই সময়ত সংখ্যালঘু ছাত্ৰ আমচু জন্ম হৈছিল সেই সময়ত আমচুৰ শেষত তেওঁলোকে বা অসমৰ সকলো ৰাজনৈতিক দল অটল বিহাৰী বাজপেয়ী অসমলৈ আহি আন্দোলনত যোগদান কৰিছিল শেষত কংগ্ৰেছৰ সেই চৰকাৰে এখন চুক্তি কৰিছিল এসত্তৰৰ সময়সীমা দি পেলাই আৰু এই এসত্তৰৰ সময়সীমা দিয়াৰ সময়ত আঠশ পঁচপন্নজন শ্বহীদ হৈছিল আৰু তাৰপিছতে যেতিয়া তেওঁলোকে কেবৰ কথা ক'লে যিটো আজি উদ্দেশ্য লৈছে যে কেব আনিবলৈ শ্বহীদ আৰু পৰিয়ালবিলাকে তেওঁলোকে তেওঁলোকৰ পত্ৰবিলাক ইতিমধ্যে তেওঁলোকৰ যিবিলাক সন্মান দিছিল সেইবিলাক ঘূৰাই দিয়া আছে কাইলৈকে যদি একসত্তৰৰ পিছত হিন্দু মুছলমান সকলোৱে কৈ আছে তাৰ সংঘাতটো ক'ত সন্দেহ হৈছে বিদেশী ন্যায়াধীকৰণত যাব তাতে প্ৰমাণ কৰক কোনখিনিত আপুনি সেইবুলি বাংলাদেশৰ পৰা মানুহে ইয়াত সোমাই দিব আৰু জাতিটো সংখ্যালঘু কৰিব নিষেধ কৰিব কলা সংস্কৃতি ধ্বংস কৰিব এই কাৰণটো অসমৰ মানুহে মানি নলয় হয় আপোনালোকক আমি চৰকাৰ বনাইছিলোঁ যিসকল মানুহে কেবৰ বিৰোধিতা কৰিছিল সেইসকল মানুহে ভোটৰ দৰে যদি আপোনালোকে চৰকাৰ বনাই বুলি ভাবিছে এইটো ভুল কথা কাৰণ কেবটো এটা সুকীয়া বস্তু কাৰণ আমাৰ ইয়াত আপোনালোকে জানে যে ভাষা আন্দোলনত অসমীয়া ভাষাৰ বিৰুদ্ধে উদ্দেশ্যে ইয়াতে যৌধ্য হৈছে আজি শিক্ষাৰ মাধ্যমৰ কাৰণে আজি শ্বহীদ হ'বলগীয়া হৈছে তাৰপিছত যদি ইয়াতে আপোনালোকে এনেকুৱা ধৰণৰ সন্দেহযুক্ত কাম কিছুমান কৰে অসমৰ মানুহে কিন্তু ইয়াৰ পিছত যিকোনো সিদ্ধান্ত নিশ্চয় নিশ্চয় চাওক আমি যিমান কথাই আমি নাপাতোঁ এটা কথাত মই মই স্পষ্ট যে এখন শুদ্ধ এন আৰ চি প্ৰস্তুত হ'বলৈ গৈ আছে শুদ্ধ এন আৰ চি প্ৰস্তুত হোৱাটো আমাৰ সকলোৰে কাম্য আৰু সুপ্ৰিম কোৰ্টৰ কাম্য কাৰণে সুপ্ৰিম কোৰ্টে নিজাববীয়াকেই দায়িত্ব লৈছে কি কাৰণত জানে যে কংগ্ৰেছ চৰকাৰ যেতিয়া আছিলে এই এন আৰ চি ডিক্লেয়াৰ কৰাৰ পিছত এন আৰ চিৰ কাম বন্ধ কৰি দিছিলে গতিকে চৰকাৰৰ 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 মানুহে কৰিব কাৰণ ৰাজনীতি কথা আহিব গতিকে ৰাজনীতি উদ্ধত থাকি এই কাম কৰিব পৰা শক্তি অকল মাননীয় সুপ্ৰিম কোৰ্টত আছে আৰু চুপ্ৰিম ক'ৰ্টে যিটো যিটো যে যেনেভাৱে আগবাঢ়িছে তাত আমি সমৰ্থন কৰা উচিত আৰু মই কওঁ যে এখন এখন যিখন চূড়ান্ত এন আৰ চি ওলাব সেই চূড়ান্ত এন আৰ চিখন সম্পূৰ্ণ ভাৰতীয় নাগৰিকৰ নাম থকা মানুহৰে এখন নাগৰিকপঞ্জী ওলাব আৰু যদি কোনোবা অভাৰতীয় আৰু যদি কোনোবা সন্দেহযুক্ত ভাৰতীয়ক আপোনালোকে তাত বাট পৰা বুলি কৈছে তাৰ নিজ নিজস্ব নীতি আছে আইনগত দিশ আছে সেই বিষয়ে আপোনালোকে আগবাঢ়িব পাৰিব কিন্তু আজিৰ তাৰিখত এই কথাবিলাককৈ গোটেই বিষয়টো আঠচল্লিছ ঘণ্টা থকা সময়ত মানুহক উত্তেজিত কৰা আমাৰ মূল লক্ষ্য হোৱা উচিত নহয় আৰু সেইকাৰণে কৈছোঁ যে মই ভাবোঁ যে ইয়াৰ আগত ইয়াৰ আগত যেতিয়া খচৰা প্ৰস্তুত হৈছিল তাৰ আগতে এটা যুদ্ধকালীন পৰিৱেশ সৃষ্টি কৰা হৈছিল কিন্তু মানুহে সাধাৰণ মানুহে ইয়াক গ্ৰহণ কৰিছিল আৰু শান্তিপূৰ্ণভাৱে গ্ৰহণ কৰিছিল আৰু মই কৈছোঁ যে একত্ৰিছ তাৰিখত মানুহৰ যিখিনি ধৈৰ্য্য সাধাৰণ মানুহৰ যি ধৈৰ্য সেই ধৈৰ্যৰ লগত আমি ৰাজনৈতিক দলবিলাকেও সেই ধৈৰ্যটোক চিনাক চিনাক্তকৰণ কৰি একেলগে যোৱা উচিত আৰু এখন শুদ্ধ এন আৰ চি হোৱাৰ পথত এনেধৰণৰ মানুহৰ মাজত কনফিউজন সৃষ্টি কৰি আমি তেওঁলোকক গীতায়িত বা তেওঁলোকক অন্যভাৱে আগুৱাই নিয়াৰ কাৰণে আমি প্ৰস্তুত হোৱা অনুচিত মই ভাবোঁ এখন শুদ্ধ এন আৰ চি ওলাওক আৰু এখন শুদ্ধ এন আৰ চি ওলোৱাৰ ক্ষেত্ৰত যিটো পৰিৱেশ ইয়াৰ আগত আহিছিলে খচৰা প্ৰস্তুত প্ৰস্তুতিৰ সময়ত খচৰা ডিক্লেয়াৰ কৰাৰ সময়ত যিটো হৈছিলে সেই পৰিৱেশে যাতে অসমত থাকে আৰু আমাৰ সাধাৰণ মানুহৰ যিটো সমৰ্থন সেই সমৰ্থন যেনেধৰণে দিছিল এতিয়াও দিব বুলি মই আশা ৰাখিছোঁ আৰু শান্তিপূৰ্ণ এইটো মই ভাবোঁ এন আৰ চিৰ ক্ষেত্ৰত বেষ্ট ষ্টেটমেণ্ট কিন্তু মই আপোনাক এটা সৰু অনুৰোধ জনাম যিটো কথা আপুনি কৈছে পুজাৰ মানে খুব ধুনীয়া কথা এই কথাটো আমবাৰীৰ পৰা এখন যদি প্ৰেছ মিটত ক'লেহেঁতেন মই ভালোঁ আজি কৈছে আপুনি ব্যক্তিগতভাৱে কিন্তু এটা বেছি ইফেক্টিভ হ'লহেঁতেন বা অসমৰ ৰাইজে যিটো এতিয়াতো সাধাৰণতে অসম গণ পৰিষদ আজিৰ স্থিতিত বিজেপিৰ লগত ভাই ভাই বুলিয়ে ভাবে একেলগে অহা যোৱা কৰি থাকে কাৰ্যালয় কাৰ্যালয় হেঙেৰাবাৰী আমবাৰী আমবাৰী হেঙেৰাবাৰী এই কথাটো কিন্তু এ জি পিৰ কাৰ্যালয়খন প্ৰেছ মিটত যদি ষ্ট্ৰংলি ক'লেহে যে এন আৰ চিৰ ওপৰত আমাৰ বিশ্বাস আছে আৰু যিখন এন আৰ চি হ'বলৈ আছে অসমবাসীৰ পৰা মই অলপ বেছি ভাল হ'ব নেকি নেকি এই কথাটো সভাপতিয়ে যদি আমবাৰীৰ পৰা কয় বক্তব্যতে ষ্টুডিঅ'ৰ বক্তব্যত ব্যক্তিগতভাৱে যদি কৈছে এইটো বেলেগ কথা মোৰ সতীৰ্থক দীপক দাস আন্দোলন কৰিছে কিন্তু আজিৰ দিনত দেখি প্ৰশ্নটো আহিছে তেওঁলোকৰ তিনিজন মন্ত্ৰী আছে এটা দল

এই যিবিলাক কথা বতাহত চলি আছে যিবিলাক কথা বিভিন্নভাৱে আলাপ আলোচনাৰ জৰিয়তে ইয়াক ডাইভাৰ্ট কৰাৰ চেষ্টা কৰি আছে তাত আমি সমৰ্থন নকৰোঁ আৰু নকৰোঁ কাৰণে সেই তাত জঁপিয়াব পৰা নাই আমাৰ আমাৰ যিটো স্পষ্ট স্থিতি যে এন আৰ চি সম্পৰ্কত মাননীয় সুপ্ৰিম কোৰ্টে যি দায়িত্ব দায়িত্বপূৰ্ণভাৱে তেওঁলোকে যিখিনি কাম কৰি আছে তাত যিটো সমৰ্থন

নাম নাইকিয়া কৰিব লাগে নাম কৰ্তন লাগে লাগে বুলি কোনোৱে না আন্দোলন কৰিছে না তেওঁলোকে তেনেকুৱা ধৰণৰ কাম কাজ কৰিছে সকলোৱে তেওঁলোকৰ নাম ভৰাবৰ কাৰণেহে উঠি পৰি লাগিছে এই কথাটো আপুনি মন কৰিব সেইটো এটা গুৰুত্বপূৰ্ণ কথা আৰু দ্বিতীয় কথাটো হ'ল বিদেশী মুক্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী আমি বিচাৰোঁ আৰু কিবা কাৰণত যদি বিদেশী মুক্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী অসমৰ জনগণে নাপায় তাৰ কাৰণে কেতিয়াও চৰকাৰ হাত সাৰিব নোৱাৰে সেই দায়ৰ পৰা কেতিয়াও চৰকাৰে হাত সাৰিব নোৱাৰে কাৰণ মূল সুযোগ सुविधा আৰু অসমৰ জনগণক এখন ভাল বিদেশী মুক্ত ত্ৰুটিহীন ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী দিয়াৰ এটা ঐতিহাসিক ক্ষণ আৰু দায়িত্ব এখন চৰকাৰে পাইছিল আৰু যদি কিবা কাৰণত বিদেশীৰ নাম হোৱাই সেই সুযোগ তেওঁলোকে হেৰুৱাব আৰু এটা কথা মনত ৰাখিব তেওঁলোকৰ এই যিটো দায়বদ্ধতা সীনতাৰ যিটো কথা সেইটো সময়ে কিন্তু ইতিহাস লিখে আৰু মানুহৰ সত্য আৰু সততাৰ ইতিহাস সময়ে লিখি যায় আৰু সময়ে নিশ্চিতভাৱে সেই কথাটোৱে কব আৰু সেইকাৰণে এই সময়ত আমি সেই সেই সময় আৰু ক্ষণলৈ বাট চাই আছো আৰু মানুহক অযথা অযথা বিভ্ৰান্ত আৰু পৰিচিত নকৰে

এন আৰ চিৰ পৰা কেনেকে আঁতৰাব পাৰে সেইটো ডাঙৰ দায়িত্ব আচুৰ আছে আৰু দ্বিতীয় শেষত যিটো কথা কলে যে এই প্ৰস্তুতিত চৰকাৰে দায়ী হেৰি চৰকাৰ কোনো কাৰণতে দায়ী নহয় এখন ক্ৰুটিপূৰ্ণ এন আৰ চি এখন হব তাৰ দায়িত্ব আমি চৰকাৰে অলপো নলওঁ কেনেকে আমি সেইকাৰণে ন্যায়পালিকাই ন্যায়পালিকাই কৰা কামটো যেতিয়া আমাৰ চৰকাৰে গণতান্ত্ৰিক বিশ শতাংশ তাৰিফিকেশ্যন হব লাগিব তাক যেতিয়া ওলাই কৰি দিলে সেই ওলাই কৰি দিয়াৰ পিছত আমি তাৰ দায়িত্ব নলয়ে এই দায়িত্বটো আমালৈ খালি লাভ নাই নলওঁ বুলি কয় নাই গণতান্ত্ৰিক নিয়ম গণতান্ত্ৰিক ব্যৱস্থা নিয়ম সময়ত কৰিবই লাগিব যেতিয়া ন্যায়পালিকা কাৰ্যপালিকা বিধান পালিকাৰ সমন্বয়ৰ মাজেৰে চৰকাৰ চলে ন্যায়পালিকাক যেতিয়া এটা শাসক দলে ডাই তেতিয়া সেই দলৰ পৰা সেই চৰকাৰৰ পৰা কোনো জাষ্টি কৰিব নোৱাৰি সেই চৰকাৰখনৰ পৰা কোনো কৰিব নোৱাৰি হয় আৰু বিজেপি দলে যি চক্ৰান্ত কৰিছে আমি ভাবো প্ৰত্যেক হাজাৰ নাগৰীয়া তন্নতকে পৰীক্ষাৰ বিনিময়ত যি একত্ৰিশ আগষ্টত তালিকা প্ৰকাশ পাব এজনো বিদেশীৰ নাম যাতে অন্তৰ্ভুক্ত নহয় আৰু এজনো নাগৰিকৰ নাম যাতে এন আৰ চি প্ৰকাশ হওক আৰু এই ক্ষেত্ৰত যদি কিবা সমস্যাৰ সৃষ্টি হয় ন্যায়পালিকা আছে ন্যায়পালিকাৰ ওচৰত যাওক কিন্তু কোনেও যাতে প্ৰৰোচিত নকৰে আপোনালোকে যিধৰণে প্ৰৰোচিত দুটা শক্তিয়ে কৰিছে ৰাজনৈতিক দল আৰু অখ্যাত কিছু নিশ্চয় যিবিলাক কৰি আছে এইবিলাক বন্ধ কৰক অসমীয়া মানুহ অসমৰ মানুহ খিলঞ্জীয়া মানুহ ইয়াতে প্ৰভুত্ব থাকিব লাগিব নিশ্চয় দীপক দাস ডাঙৰ দীপক দাস ডাঙৰ গোটেই কথাটোত সহযোগিতা কৰিব লাগিব আৰু অসমৰ সাধাৰণ মানুহৰ যিটো চিন্তা তেওঁলোকে যি কাৰণতে এন আৰ চিখন বিচাৰিছে যিটো লক্ষ্যত অসমৰ বিদেশী নাগৰিকৰ এটা স্থায়ী সমাধানৰ এটা লক্ষ্যত যি বিচাৰিছে তাৰ প্ৰতি যিটো এটা দৃঢ়তৰ পদক্ষেপ হৈছে ইয়াত আমি মই দেখিছো চৰকাৰেতো তাত বিৰোধিতা কৰা নাই কিন্তু আজি ডাঙৰীয়াকৈ একমত নহয় মোৰ শাসক দলেও কৰিছে অসমৰ আৰু সেই দায়িত্ব অসমৰ ৰাইজৰ আছে আৰু অসমৰ ৰাইজক গ্ৰহণ কৰিব হয় মানুহ শেষ মন্তব্য নহয় যে অসন্তুষ্টি আৰু ক্ৰুটিপূৰ্ণ বুলি কৈ থাকোঁ সেইটো কি তাৰ মাপকাঠি কি তাৰ ভিত্তি কি গতিকে হিন্দুৰ ৰাজনীতি কৰাসকলে হিন্দুৰ স্বাৰ্থত কৈছে মুছলমানৰ ৰাজনীতি কৰাসকলে মুছলমানৰ স্বাৰ্থত কৈছে এই কথাটো স্পষ্ট হৈ পৰিছে কিন্তু এন আৰ চিয়ে এই কথাবোৰ শেষ কৰিলেহেঁতেন কিন্তু আটাইতকৈ এতিয়া ভয়ংকৰ কথাটো হৈছে যে এন আৰ চি কেন্দ্ৰ কৰি ৰাজনীতিটো শেষ হ'বলৈ দিব খোজা নাই বহু শক্তিয়ে কেনেধৰণে এই ৰাজনীতিটো চলাই আনিব পাৰি আৰু তাৰ বুকোচাত উঠি কেনেকৈ দিছপুৰ দখল কৰিব পাৰি তাৰ চিন্তাত এতিয়া নেতাসকল মগ্ন হৈছে যিটো অসমৰ কাৰণে ভয়ংকৰ সেইকাৰণে মই শেষত এইটোৱে কওঁ যে যুক্তি সহকাৰে একত্ৰিছ তাৰিখৰ পিছত এইখন প্ৰকাশ হোৱাৰ পিছত অসমৰ ৰাইজে যুক্তিপূৰ্ণভাৱে ধৈৰ্য ধৰি খুব যুক্তিৰে এই কথাবোৰ বিবেচনা কৰিব লাগে অসমক যদি ভাল পায় তেওঁলোক যদি সঁচাকৈ দেশপ্ৰেমিক হয় জাতিক ভাল পায় তেতিয়াহ'লে যুক্তি সহকাৰে কথাবোৰ চিন্তা কৰি আগুৱাব লাগে আৰু উত্তেজিত হ'ব নালাগে ৰাজনৈতিক শক্তিৰ কথাৰ প্ৰৰোচনাত তেওঁলোক উত্তেজিত হৈ একো কাম কৰিব নালাগে নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ শেষত ক্ৰিকেট সকলোৱে বুজি পায় ধৰা হ'ল এশ অভাৰৰ এখন ক্ৰিকেট খেল পঞ্চাছ অভাৰ পঞ্চাছ অভাৰ পঁচানব্বৈ অভাৰ খেলা হৈ গ'ল আম্পায়াৰ যদি চৰকাৰ বুলি ধৰি লোৱা হয় সুপ্ৰিম কোৰ্ট থাৰ্ড আম্পায়াৰ সকলো নিৰীক্ষণ কৰি আছে পঁচানব্বৈ অভাৰ হোৱাৰ পিছত অৰ্থাৎ পাঁচ অভাৰ বাকী আছে খেল শেষ হ'ব হঠাৎ আম্পায়াৰে সেই ক'লে নাই নাই খেলাত এতিয়া বেইমানি হৈছিল খেলা সঠিক ৰূপে হোৱা নাই খেলাখন বন্ধ কৰক নতুনকৈ খেলা পাতক গতিকে মই ৰাইজে তাকে বিচাৰিছোঁ যে চৰকাৰে এতিয়া যিদৰে বিষয়টো উখাপন কৰিছে পঁচানব্বৈ অভাৰ খেলা হোৱাৰ পিছত তাৰপিছত ৰাইজে এই বিষয়টো কেনেকৈ ল'ব আম্পায়াৰৰ কিমান সদিচ্ছা আছে খেলাখন শেষ কৰাৰ বাবে সেয়া ৰাইজে বুজিব মই দীপক শৰ্মাই বিদায় লৈছোঁ ধন্যবাদ